নমস্কাৰ, মই মৌচুমী আপোনালোক সকলোকে ব্যায়ামৰ চিল্ক হাউচলৈ স্বাগতম জনাই আজিৰ সন্ধিয়া লাইভটো আৰম্ভ কৰিব ওলাইছোঁ। আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু আজিৰ এই সন্ধিয়া লাইভত আপোনালোকক মই ধুনীয়া ধুনীয়া মেখেলা চাদৰ দেখাম। যদি আপোনালোকে ভাল পায় স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব। আমাৰ হোৱাটছআপ নম্বৰ স্ক্ৰীণত দি দিছোঁ, তথাপি মই আপোনালোকক জনাই দিছোঁ 8822844768। আৰু আপোনালোকে আজিৰ এই সন্ধিয়া লাইভত আপোনালোকে খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰ দেখা পাব। আপোনালোকে এই সন্ধিয়া লাইভত দেখা পাব, প্ৰথমতে মই আপোনালোকক দেখাম মিক্স পাটৰ কালেকশ্যন। আপোনালোকে খুব ধুনীয়া ধুনীয়া হেণ্ডমেড মিক্স পাটৰ যোৰা দেখা পাব। আৰু তাৰপাছত আপোনালোকে দেখা পাব আপোনালোকে নতুন ডিজাইনৰ মিক্স পাট আৰু আচল কণ্ট্ৰাষ্ট। আচলটো টচ আৰু কাপোৰযোৰ হৈছে মিক্স পাট, তেনেকুৱা নতুন কালেকশ্যন দেখা পাব। আৰু তাৰপাছত আপোনালোকে আৰু ধুনীয়া ধুনীয়া কালেকশ্যন দেখা পাব, এছ জি কটন, নুনি কটন, আৰু আমি ডাইট নুনি ৰাখি লৈছোঁ আপোনালোকক দেখাবলৈ। আৰু আমি কি ৰাখি লৈছোঁ, আপোনাৰ কেঁচা পাটৰ যোৰা আৰু পিয়ৰ পাটৰ যোৰা। যিহেতু বিয়াৰ ছিজন হৈ আছে, গতিকে পিয়ৰ পাটৰ কালেকশ্যনো লৈ আহিছোঁ মই। আৰু আপোনালোকে সোনকালে সোনকালে জইন হৈ যাওক মোৰ লগত, মানে লাইভ অনুষ্ঠানত জইন মানে জড়িত হৈ যাওক। আৰু ময়ো কাপোৰ দেখাবলৈ আৰম্ভ কৰিম এতিয়া। গহপুৰ গুড ইভিনিং দিছে আমাৰ, তাৰপিছত ৰঞ্জুমণি গগৈ, ত্ৰিবেণী ডেকাই লিখিছে গুড ইভিনিং, গুড ইভিনিং, ময়ূৰী গুড ইভিনিং, ত্ৰিদিশা গুড ইভিনিং, হিয়ামণি গুড ইভিনিং, জয়শ্ৰী গগৈ দিছে আপোনাৰ কাপোৰযোৰ ভাল লাগিছে দিছে থেংক ইউ, গীতিকাই দিছে হাই, আৰু ভাগ্যশ্ৰী হাজৰিকাই দিছে হাই গুড ইভিনিং, ৰাভা বিজয় দিছে দিবচোন হয় গুড ইভিনিং সকলোকে, অনু কণিকা, তাৰপাছত ৰোচন, ৰিংকু, ময়ূৰী গুড ইভিনিং, আপুনি পিন্ধাযোৰ ভাল লাগিছে দিছে থেংক ইউ, ভাগ্য ৰেখা বৈশ্য হাই বাই দিছে হাই, সকলোকে ৱেলকাম জনাইছোঁ। আৰু এতিয়া মই কাপোৰৰ কালেকশ্যন আৰম্ভ কৰিম। তাৰ আগতে মই প্ৰথমতে আপোনালোকক সকলোকে অন্তৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ যোৱাকালি আমাৰ যিটো শোণিতপুৰ জিলাৰ চেঙেলিমাৰীত আমাৰ ডিয়ামো বস্ত্ৰ উদ্যোগ, অৰ্থাৎ আমাৰ যিটো আমাৰ ডিয়ামোৰ চিল্ক ফেক্টৰী আমি শুভ উদ্বোধন কৰা হ'ল আনুষ্ঠানিকভাৱে। সেই অনুষ্ঠানত আপোনালোকে লাইভ অনুষ্ঠান চাই সকলোৱে মোক কংগ্ৰেচুলেশ্যন জনাইছিল, সকলোৱে মোক অভিনন্দন জনাইছিল। গতিকে আপোনালোক প্ৰত্যেককে অভিনন্দন জনোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। যদিও যিমান পাৰোঁ মই কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ, কিন্তু বহুত কমেণ্ট অহাৰ কাৰণে মই ৰিপ্লাই দিবলৈ মানে পৰা নাই, যিহেতু যথেষ্টখিনি কমেণ্ট আহিছে। যিহেতু সেইকাৰণে মই সকলোকে এজন এজনকৈ কমেণ্টৰ ৰিপ্লাই দিব পৰা নাই, মনেৰে ৰিপ্লাই দিব ইচ্ছা আছিল কিন্তু পৰাগৈ নাই, যিহেতু বহুত কমেণ্ট আহিছে। আৰু সেইকাৰণে আপোনালোকে, যদিও আপোনালোকৰ ৰিপ্লাই দিয়া নাই, তথাপি আপোনালোকে বেয়া নাপাব, প্ৰত্যেকগৰাকী আমাৰ ডিয়ামোৰ দৰ্শকক মই ধন্যবাদ জনাইছোঁ। আপোনালোকে আশীৰ্বাদ আৰু আপোনালোকে সহযোগ কৰাৰ বাবে আৰু মোৰ যিটো সপোন আছিল সেইটো সফল হৈছে। গতিকে আৰু আশীৰ্বাদ কৰিব যাতে আৰু আগবাঢ়ি যাবলৈ পাৰোঁ। আৰু সকলোকে গুড ইভিনিং জনাই এতিয়া আৰম্ভ কৰোঁ কাপোৰৰ কালেকশ্যন। প্ৰথমতে 21,000 টকাৰ আপোনালোকৰ কালেকশ্যন দেখাম। 21,000 টকাৰ আপোনালোকে এইটো পাৰ্টি ৱেৰ মেখেলা চাদৰ, অৰ্থাৎ এইটো হৈছে মিক্স পাটৰ যোৰা আৰু হেণ্ডমেড, অৰ্থাৎ তাঁতশালত বোৱা মিক্স পাটৰ যোৰা। আৰু এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব 2100 টকাত, 2100 টকা, 2100 ৰুপিজ। আৰু খুব ধুনীয়া হয়, কালাৰ যথেষ্ট ধুনীয়া, বগা, মাগুৰ বৰণীয়া, ক'লা, যিকোনো মহিলাকে ছোৱালীকে পিন্ধিলে যথেষ্ট ভাল লাগিব। আৰু আচলটো হৈছে য়েল্ল' য়েল্ল' কালাৰ আচল, খুব ধুনীয়া আপোনাৰ পিন্ধাযোৰ বৰ ধুনীয়া পামনে, কোকৰাজাৰ দিছে হয়। মই পিন্ধাযোৰটো ছেইম ডিজাইনত নাপাব, এনেকুৱা কালাৰত পাব আৰু বুটা ইয়াতকৈও ধুনীয়া বুটাত পাব। এয়া চাওকচোন, এইটো হৈছে আচল এইখন চাদৰ। নেক্সট ইয়াৰ মেখেলা, এইখন হৈছে মেখেলা, এয়া চাওক খুব ধুনীয়া হ'ব, এয়া এনেকুৱা হ'ব মেখেলা আৰু এইখন হ'ব চাদৰ। মুঠতে কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব পিন্ধিলে, চাওক মই অলপ আঁতৰৰ পৰা দেখাই দিছোঁ। এইযোৰ হৈছে আচল কণ্ট্ৰাষ্ট আৰু এই কাপোৰযোৰ আপোনালোকে ডুৱেল কালাৰ হয়, দুটা কালাৰৰ, যথেষ্ট ধুনীয়া, পিন্ধিলেও ভাল লাগিব আৰু আপোনালোকে পিন্ধাৰ পাছতো একেবাৰে কমফৰ্টেবল ফিল কৰিব। আৰু কাপোৰযোৰ 2100 টকাত লাভ কৰিবই চাওক। আৰু এইখন লাইটটো অলপ পাৱাৰটো বঢ়াই দিয়াচোন, এইখন হৈছে মেখেলা। তাৰপিছত এইটো হৈছে ইয়াৰে ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো হ'ব কণ্ট্ৰাষ্ট, এয়া চাওক ব্লাউজ পিচটো হ'ব কণ্ট্ৰাষ্ট, ব্লাউজ পিচটো য়েল্ল' কালাৰ হ'ব, গতিকে আপোনালোকে ল'ব পাৰিব। আপোনালোকে এইটো ব্লাউজ পিচটো কণ্ট্ৰাষ্ট হ'ব, এনেধৰণে লাগিছে যে এচক ব্লাউজ পিচটো খুব ধুনীয়া য়েল্ল' কালাৰ, গতিকে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ব্লাউজ পিচ হালধীয়া আৰু কাপোৰযোৰ হৈছে এয়া মচুৰ ৰঙৰ, হালধীয়া আৰু মচুৰ ৰঙৰ কণ্ট্ৰাষ্ট যোৰা,
আর আপনাদের এই কাপড়জোর লব পাৰিব স্ক্রিনশট লৈ হোৱাটছএপত যোগাযোগ কৰিব আর আপনাদের যদি অনলাইন পেমেন্ট কৰিবলে অসুবিধা তেতিয়াহলে আমাৰ দোকানলৈ আহি ক্রয় কৰিব পাৰিব আমাৰ দোকানখন আছে মঙ্গলদৈ জিলা দৰং জিলা মঙ্গলদৈ টাউনত সিগদার মার্কেটত আছে সেকেন্ড ফ্লোরত আর তারপরে আপনাদের অসমৰ বিভিন্ন জিলাৰ পৰা এই কাপড়জোর ক্যাশ অন ডেলিভারি লব পাৰিব তাৰবাবে আপনাদের আমাৰ শাখাৰ লগত যোগাযোগ কৰিব লাগিব পিন্ধা কাপড়জোর ভাল লাগিছে দিছে সকলে ধন্যবাদ আপনাদের সকলকে আর এইজোর মই পিন্ধাজোর পিওর পাটৰ জোড়া হয় আর এইজোর সব এইজোর খুব ধুনিয়া অরেঞ্জ কালার আসল আর এয়া হচ্ছে সাইডপটি একটা সাইডপটি আর এই হচ্ছে আসল আসল তো অরেঞ্জ আর কাপড়জোর ইমান ধুনিয়া চাওকসন আর প্রাইস হয়েছে কাপড়জোর 2000 টাকা লাভ করব পার্টিওয়ার মেখেলা চাদর আর পিওর পাটৰ কালেকশনও দেখাম আর কেগারিমান দর্শক জড়িত হয়ে যাও আর 1000 দর্শক জড়িত হওয়ার লগেলে মানে পিওর পাটৰ কালেকশন দেখাবলে আরম্ভ করি এতিয়া যেহেতু বিয়ার সময় বিয়াবিলা খুব হয়ে আছে এ সব গতি এখন বিয়া বা বিভিন্ন অনুষ্ঠানত আপনাদের এনেকা এজোর মিক্স পাটৰ জোড়া পিঁধিলেও যথেষ্ট ধুনিয়া লাগিব আর ধুবও পাৰিব আপনাদের আমার হয় আমার দোকানবিলাক প্রায়বিলাক ঠাইতে আছে আপনাদের লব পাৰিব আপনার কাপড়বোৰ ধুনিয়া দিছে থ্যাংক ইউ ভেরি নাইস লিখিছে থ্যাংক ইউ ধেমাজির পৰা চাই আছো দিছে হয় ধন্যবাদ আর বহুত ভাল লিখিছে কমেন্ট কৰিছে সকলোৱে ধন্যবাদ চাওক এইটো আসল হৈছে খুব ধুনিয়া আর কালার ধুনিয়া আর গেরো ডিজাইন হয় চাদরখনের মাজত এনেকে বুটা থাকিব এটু পিঙ্ক ব্লু আর গোল্ডেন কালার বুটা থাকিব আর বুটা থাকিব মিনা থাকিব মিনা করা হয়েছে গুণা আর এফালে সূতা ডলি সূতার কাম করা এটু আসল এনেদরে বোয়া হয়েছে কাপড়জোর আর এইখন হয়েছে ইয়ারে মেখেলা মেখেলাখন খুব ধুনিয়া দুটা কালারের হয় আর এইটা হয়েছে ব্লাউজ পিস তো অরেঞ্জ কালার গোটে গাত বুটা থাকিব পিঁধি থাকাজোর পাম নে দিছে মই পিঁধা সেম তো নাপাব আর আপনি হেৰি পাব বেলেগ পাব আপনার গা বেয়া নেই হয় হয় নাই গা অসুখে হয়ে আছিল ইমান এটা ঠিক হওয়া নাই আর যেন তেনে চলাই গৈ আছো আর এ চাও এইটা হয়েছে ব্লাউজ পিস আর ব্লাউজ পিস তো গোটে গাত এনেকে বুটা থাকিব গতি ভাল লাগিলে আপনাদের স্ক্রিনশট লব পাৰিব এখন হয়েছে মেখেলা নেক্সট আপনার দেখাম ভেরি নাইস দিছে থ্যাংক ইউ ঢেকিয়াজুলি কত নহব বিনীতা দিছে বিনীতা তালুকদার বাইদেউ লিখিছে ধুনিয়া লাগিছে কাপড়জোর দিছে ধন্যবাদ মৌসুমী চেতিয়া লিখিছে ভেরি নাইস থ্যাংক ইউ আর মরিগাঁও ক্যাশ অন ডেলিভারি হবনে দিছে বর্ণালী দাসে লিখিছে হয় হব হায়দরাবাদত ক্যাশ অন ডেলিভারি নহব জাহ্নবী কলিতা বাইদেউ কারণ তাতে আপনার আমার অসমৰ বাহিৰত ক্যাশ অন ডেলিভারি নহব কারণ আমার অসমৰ বাহিৰত বা আমার ভারতবর্ষৰ বাহিৰত আমি অনলাইন পেমেন্ট করলেহে পঠাব পাৰো ক্যাশ অন ডেলিভারি প্রক্রিয়াটো আমার হোৱা নাই যেহেতু আমার তাত সাব ব্রাঞ্চবিলাক হোৱা নাই এতিয়ালৈকে পল্লবী সকলে দিছে জোনা ভূঞা ধন্যবাদ আর এইযোর এজোর রানী পিঙ্ক কালার আসল আর ইয়েলো কালার চাদর 2100 এখন আছে মেখেলা মেখেলাখন খুব ধুনিয়া এসাও এখন আছে মেখেলা আর প্রাইস হয়েছে ইয়ার 2100 2100 টাকা লাভ করব খুব ধুনিয়া এসাও এখন চাদর ভালদরে দেখা পাইছেনে আপনাদের জানাব এসাওছেন আর এয়া 2100 টাকা লাভ করব যথেষ্ট ধুনিয়া এয়া হচ্ছে রানী পিঙ্ক কালার চাদর ডুমডুমাত ক্যাশ অন ডেলিভারি হব না দিছে হয় হব হব বাইদেউ হব এয়া চাও এখন হচ্ছে মেখেলা মেখেলাখন এনেকুৱা তারপর ইয়ারে ব্লাউজ পিস আছে ব্লাউজ পিস তো হয়েছে রানী পিঙ্ক কালার এইটা হয়েছে রানী পিঙ্ক কালার ব্লাউজ পিস অর্থাৎ গুলপিয়া রঙের এটা ব্লাউজ পিস হব খুব ধুনিয়া হব এ চাও ব্লাউজ কন্ট্রাস্ট হলে বেশি ভাল লাগিব কাপড়জোর পিঁধিলে মই লম বলে ভাবিছো দিছে নিশ্চয় লব পাৰিব হোয়াটসঅ্যাপত যোগাযোগ করব লটারি কেতিয়া পাতিব হয়ে আছে হয় নিশ্চয় পাতিম একদিন অল্প ব্যস্ত হয়ে আছিল সেই কারণে মই লাইভটো করব পৰা নাই আর লটারির কারণেও চিন্তা করব পৰা নাই মই অহা সপ্তাহ মানে এই মাহৰ শেষৰ ফাললে লটারি পাতিম শেয়ারিং উইনার সিদিনা মই দিছো শেয়ার করার উইনার সিদিনা কোন হল মই নামটো মেনশন মানে জনাই দিছো আপনাদের আর আকৌ আপনার পাতিম আমি চাও খুব ধুনিয়া হয় স্ক্রিনশট লব আমার 1300 দর্শক জড়িত হয়ে গেছে ইয়াতে মই এড্রেসটো দি আছো আমার ইয়াতে মই এটা ঘোষণা আপনাদের জানাব বিচাৰিছো এটো জোড়াও খুব ধুনিয়া ইয়ার প্রাইস 2100 টাকা লাভ করব খুব ধুনিয়া কালার চৰাইদেউ সোণাৰীত ক্যাশ অন ডেলিভারি হব নে দিছে হয় হব এড্রেস দিয়া এ চাওক খুব ধুনিয়া গহপুরাটো ক্যাশ অন ডেলিভারি হব এজোর যথেষ্ট ধুনিয়া কালারটো আর এখন চাদর একেবারে গাত লবলে খুব ধুনিয়া পিওর পাট যেন লাগিব কিন্তু এটা মিক্স পাটত বোয়া হয় অলপ মিক্স থাকিব পাট আর পলিষ্টার মিক্স থাকিব এটা হয়েছে আসল ইয়ার মূল্য হয়েছে 2100 টাকা 2100 টাকাত আপনাদের এই কাপড়জোর লব পাৰিব যদি ভাল লাগে আপনাদের স্ক্রিনশট লব আর এটা হ্যান্ডমেড হয় মেশিন মেড নহয় গতি মিনা করা আছে খুব ধুনিয়া গুড ইভিনিং বা দিছে গুড ইভিনিং আর ইয়ার এখন হয়েছে মেখেলা কন্ট্রাস্ট হয় এটা আর ব্লাউজ পিস তো হয়েছে এটা
ब्लाउज पीस एने हम खूब धुनिया जोड़ा जो सौ एन मेखला हम एन मेखला एन चादर एनेक डिजाइन हम ए मेखला और चादर दूटा कलर मानने मेखला कलर तो एक ब्लाउज पीस हम हेवी हम और एन चादर और एने मेखला चादर बोले अपना लहेगा सिलई ललो खूब धुनिया लगे पिंधिले देखिले जथेष धुनिया लगे मिक्स पाटर कपड़ लहेगा सिलई लूब धुनिया लगे अपना सिलई लब पार एन मेखला আৰু এটো হৈছে ব্লাউজ পিস তো গুটে গান বুটা থাকিব নাইস লিখিছে ধন্যবাদ আপুনি পিন্ধা কাপোৰ জৰ নিচিনা কালৰ হয় মই পিন্ধাৰ দৰে কালৰ হ'ব পেৰট গ্ৰীন কালৰ পিয়ৰ পাটৰ মই আপোনালোকক দেখামে সকলোৱে কমেন্ট কৰিছে ধন্যবাদ জনাইছো আৰু ইয়াতে মই আপোনালোকক জনাব বিচাৰিছো যে কি হৈছে ভালকে কম কৰি দিয়া আপোনাৰ ডিয়ামো মেখেলা চাদৰ কালেকচন আমাৰ ডিয়ামো সিল্ক হাউছৰ যিহেতু আমাৰ ৰঙিয়া শাখা এটা আছিল ৰঙিয়াত আৰু ৰঙিয়া শাখাটো আমাৰ শাখা ঘৰৰ পৰা বাইদেউ আৰম্ভ কৰি আছিল ৰঙিয়া শাখা আৰু ৰঙিয়া শাখা অৰ্থাৎ ৰঙিয়া সাবব্ৰাঞ্চটো আমাৰ অহা কাইলৈ ৰঙিয়া সাবব্ৰাঞ্চৰ বিপণীখন আমাৰ শুভাৰম্ভণি কৰা হ'ব শুভ উদ্বোধন কৰা হ'ব আপোনালোকক সকলোকে মই নিমন্ত্ৰণ জনালোঁ আমাৰ নতুন ডিয়ামো চিল্ক হাউচ বা ডিয়ামো মেখেলা চাদৰ কালেকশ্যন নতুন বিপণীখনলৈ যিখন নেকি আপোনালোকৰ অহা কাইলৈ ৰঙিয়াত শুভ উদ্বোধন কৰা হ'ব আপোনালোকে সকলোৱে তালে যাব আৰু বিশেষকৈ ৰঙিয়াবাসীক অহা কাইলৈ তিনি বজাত মই লগ পাম বুলি হেঁপাহ কৰিছোঁ আৰু খুব আশাও কৰিছোঁ যাতে আপোনালোকক অনলাইনত লাইভ চাই আছে আপোনালোকে ময়ো আপোনালোকক কৈ আছোঁ কমেণ্ট পঢ়ি আছোঁ কিন্তু ইমান নিজৰ মানে নিজৰ দৰে লাগি গৈছে কিন্তু দেখা দেখি হোৱা নাই গতিকে অহা কাইলৈ ৰঙিয়াত মই আপোনালোকক লগ পাম বুলি আশা কৰিছোঁ আৰু ইয়াতে ৰঙিয়া ব্ৰাঞ্চটো হ'ব নেয়াৰ ৰঙিয়া পলিক্লিনিক পলিক্লিনিকৰ ওচৰতে হ'ব ৰঙিয়া শাখাটো আৰু তামুলপুৰ ৰোড ৱাৰ্ড নম্বৰ ফাইভ আৰু আপোনালোকে আহিব সকলোৱে ইয়াতে ৰঙিয়া তামুলপুৰ ৰোডৰ পলিক্লিনিকৰ ওচৰতে ট্ৰেন্সখনৰ ওচৰতে আপোনালোকে ডিয়ামো চিল্ক হাউচৰ বিপণী অহা কাইলৈৰ পৰা পাব গতিকে তাতে সকলো কালেকশ্যন পাব আৰু অহা কাইলৈ ৰঙিয়াত বাই ওৱান গেট ওৱান অফাৰ থাকিব গতিকে আপোনালোকে সকলোৱে যাব তালে আৰু আপোনালোকে অফাৰবিলাক ল'বলৈ নিজৰ ঠাইতে সুবিধা পাব গতিকে আপোনালোকে খুব ভাল অহা কাইলৈ দিন ভাল দিন গতিকে সকলোৱে আহিব ইয়াতে আপোনালোকে সকলো ধৰণৰ পিয়ৰ পাটৰ মিক্স পাটৰ পৰা আদি কৰি কেঁচা পাট তাৰপিছত টচ মুগা সকলো ধৰণৰ কাপোৰ পাব আৰু তাৰ বাবে আপোনালোকে আমাৰ বিপণী নতুন বিপণীখনলৈ অহা কাইলৈ ৰঙিয়াত আপোনালোকে সকলোৱে আহিব আৰু তিনি বজাত সময় হৈছে তিনি বজাত আৰু এইযোৰ এযোৰ নতুন ডিজাইনৰ মিক্স পাটৰ যোৰা হেণ্ডমেড 2600 ধাৰাপুৰত ক'ত হ'বনে দিছে হয় ধাৰাপুৰত ক'ত হ'ব ৰঙিয়াত লগ পাম বুলি আশা কৰিছোঁ দিছে হাছিনা বেগম হয় বাইদেউ ধন্যবাদ হয় আশা কৰিছোঁ আপোনালোককো লগ পাম আশা মানে আপোনালোকে মন কৰিলে লগ পাব মই যিহেতু তাতে ৰঙিয়াত অহা কাইলৈ যামেই তিনি বজাত মই তাত উপস্থিত হ'মগৈ গতিকে আপোনালোকক লগ পাম বুলি ভাবিছোঁ এয়া চাওকচোন এইযোৰ খুব ধুনীয়া 2600 লাভ কৰিব আৰু এইখন হৈছে মেখেলা চাদৰ আচলটো হৈছে ইয়াতে ব্লু আচলটো নীলা ৰঙৰ আৰু খুব ধুনীয়া আজিকালি বহুত বেছি চলি আছে এয়া চাওকচোন মেখেলাখন এনেকুৱা বৰপেটাত আপোনাৰ ব্ৰাঞ্চ আছে নেকি দিছে হয় বৰপেটা ৰোডত আছে বৰপেটাত নাই সৰ্থেবাৰীত আছে ধুনীয়া লাগিছে কাপোৰবোৰ দিছে থেংক ইউ সুন্দৰ ব্যৱস্থাপনা দিছে পংখী বৰা ধন্যবাদ তাৰপিছত সুনিয়া বেগমে দিছে নাইচ থেংক ইউ চিলছৰ ক'ত হ'বনে দিছে কবিতা হয় বাইদেউ চিলছৰ কেছ অন ডেলিভাৰী নহ'ব অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব চোন আকাশী যোৰটো হয় ঘৰত আহিলে গৈ আহিবচোন অঁ নিশ্চয় হয় এয়া চাওকচোন এইযোৰ খুব ধুনীয়া এইটো হৈছে ব্লাউজ পিচটো কণ্ট্ৰাষ্ট হ'ব গতিকে ব্লাউজ পিচটো কণ্ট্ৰাষ্ট এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব আমাৰ পৰা স্ক্ৰীনশ্বট লৈ ল'ব 2600 এয়া এটা মিক্স পাটৰ যোৰা হেণ্ডমেড 2600 খুব ধুনীয়া কাপোৰ আপোনালোকে লাভ কৰিব এইটো ঘূৰাই দিয়া বহুত ধুনীয়া লাগিছে মই তিনিযোৰ ডিয়ামৰ কাপোৰ লৈছোঁ দিছে ধন্যবাদ সকলোকে ধন্যবাদ জনাইছোঁ এয়া চাওকচোন খুব ধুনীয়া হয় এইখন চাদৰ আৰু এই চাদৰখনৰ আপোনালোকে দেখা পাইছে এইখন আপোনাৰ কালাৰটো হৈছে স্কাই ব্লু কালাৰ ৰ'ব অলপ ঠিক কৰি লৈছোঁ আৰু এই স্কাই ব্লু কালাৰ তাৰপিছত এইখন হৈছে চাইড পটি আৰু এইটো হৈছে আচল গ'ল্ডেন কালাৰ আৰু চিলভাৰ কালাৰ মানে আচল আৰু এইটো কণ্ট্ৰাষ্ট এয়া হৈছে আচলত কালাৰটো
খুব ধুনিয়া লতা ডিজাইন বুলি কোৱা হয়। প্ৰাইছটো হৈছে 2600। দুলিয়াজান ব্ৰাঞ্চত এজোৰ ললো, ভাল লাগিছে, দিছে, থেংক ইউ। জাজৰী পাট দেখাবচোন, দিছে নিশ্চয়। এয়া চাওক, এইখন হৈছে মেখেলা, মেখেলাখন লতা ডিজাইন, চাওকচোন এইটো। আৰু ইয়াৰে প্ৰাইচ হৈছে 2600। এয়া চাওক, খুব ধুনীয়া হয়, নতুন ডিজাইনৰ। আৰু ব্লাউজটো হ'ব কালাৰিং। আমাৰ 1300 দৰ্শকে লাইভটো চাই আছে, সকলোকে ধন্যবাদ জনাইছোঁ লাইভ অনুষ্ঠানটো চাই থকাৰ কাৰণে। বঙাইগাঁৱত আছে শাখা, আপোনালোকে ফোন নাম্বাৰ লৈ ল'ব। এয়া চাওক, এইটো হৈছে ব্লাউজ পিচ, আৰু ছাইড পুটি এটা থাকিব, চিলভাৰ গুণাৰ কাম কৰা থাকিব, গ'ল্ডেন আৰু চিলভাৰ গুণাৰ কাম কৰা লতা ডিজাইন, চ' বিউটিফুল লিখিছে, থেংক ইউ। ৰাখীয়ে দিছে, মেম জাজৰী পাত, হয় নিশ্চয় দেখাম। সবিতা কাশ্যপে দিছে, ধুনীয়া লাগিছে কাপোৰবোৰ, ধন্যবাদ। হিৰুমণিয়ে লিখিছে, গুৱাহাটীত আপোনাৰ ক'ত হ'বনে, হয় হ'ব, 3500ৰ, খুব ধুনীয়া এইটো যোৰা, নতুন যোৰা, নতুন ডিজাইন, আগৰ লাইফত কেতিয়াও দেখুৱা নাই আপোনালোকক, এইটো নতুনকৈ বোৱা হৈছে এনেকুৱা ডিজাইন। আৰু এইটো আপোনাৰ এনেকৈ বোৱা হৈছে, চাদৰখন আগতে পাট আৰু টচ আছিলে, টচ পাট যোৰা বুলি যিটো কোৱা হয়, চাদৰখন পিয়ৰ পাটৰ থাকিব, আচলটো টচৰ থাকিব, পিয়ৰ টচৰ, কিন্তু সেই বস্তুটোকে, সেই কাপোৰযোৰকে আমি কাপোৰযোৰ মিক্স পাটত, অৰ্থাৎ পাট আৰু পলিষ্টাৰ মিক্স কৰি মিক্স পাটত বোৱা হৈছে, আৰু আচলটোত টচ দিয়া হৈছে, টচ বৈ দিয়া হৈছে। এয়া চাওক, দিশটো হৈছে পাট আৰু এইটো টচ, পাট টচ, মিক্স টচ, মিক্স পাট আৰু টচ, এইখিনি টচ হয়, আৰু আচলটো টচ হ'ব, অৰ্থাৎ মুগা কালাৰ হ'ব। আৰু এইযোৰ খুব ধুনীয়া, 3500ৰ কাপোৰযোৰ ল'ব পাৰিব, আৰু ছাইড পটিকেইটা টচৰ থাকিব। এ চাওকচোন, মুগা কালাৰ হ'ব টচৰ যিহেতু। এ চাওক, এইখন হৈছে আচল, আৰু কাপোৰযোৰ ইমান ধুনীয়া লাগিব আৰু বহুত ছফ্ট হ'ব। এ চাওক, এইখন হৈছে মেখেলা, গতিকে এই কাপোৰযোৰ আপোনালোকৰ ভাল লাগিলে ল'ব পাৰিব। ইয়াৰে মূল্য হৈছে 3500, 3500 টকাত আপোনালোকে কাপোৰযোৰ ক্ৰয় কৰিব পাৰিব। এইটো চাওক, আচলটো আপোনালোকক দেখাম, এইটো হৈছে আচলটো, গতিকে এইটো যোৰা যদি আপোনালোকে ল'ব বিচাৰে স্ক্ৰীনশ্বট ল'ব। আৰু ইয়াৰো মেখেলাখন একে, মেখেলাখনৰ তলৰখিনিও এইখিনি টচ হ'ব, আৰু এইখিনি মিক্স পাট, আৰু কালাৰটো হৈছে কেঁচা মুগা কালাৰ, খুব ধুনীয়া ক্ৰীম কালাৰৰ দৰে হয়। আৰু এইটো ব্লাউজ পিচ, ইয়াতে দুটা ছাইড পটি থাকিব। নলবাৰীত ক'ত আছে, দিছে নলবাৰীত পাব বাইদেউ, হোৱাটছএপ নাম্বাৰটো লৈ ল'ব আমাৰ পৰা। কাপোৰবোৰ গ্ৰুপত দিব দিছে, হয় সদায় কাপোৰ দিয়া হয়। মই পিন্ধা কাপোৰযোৰ কিমান দাম কৈছে, মই পিন্ধা কাপোৰযোৰ আপোনাৰ 7600 মান হ'ব। এয়া চাওকচোন, এইটো হোৱাইট কালাৰ চাদৰ, চিলভাৰ আৰু গ'ল্ডেন গুণাৰ কাম কৰা আছে, আৰু ইয়াৰে আচলটো হৈছে টচ, এইটো চাওক, আচলটো টচ হয়, আৰু কাপোৰযোৰ মিক্স পাট, মিক্স পাট আৰু টচ, আৰু প্ৰাইচ হৈছে 3500, 3500 টকাত এইযোৰ লাভ কৰিব। এয়া চাওক, এইখন হৈছে মেখেলা, এনেকুৱা হ'ব ডিজাইনটো, এনেকুৱা হ'ব, গতিকে এইটো যোৰা আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইখন হৈছে মেখেলা, এইটো হৈছে ব্লাউজ পিচ, এটা ছাইড পটি থাকিব। ৰঙিয়াৰ কোনখিনিত আছে আপোনালোকৰ ব্ৰাঞ্চ জনাবচোন, দিছে। ৰঙিয়া আগতে ষ্টেচন ৰোডত আছিল, আৰু অহা কাইলৈ আমাৰ নতুন দোকানখন, ডিয়ামো দোকানখন আপোনাৰ ৰঙিয়া পলি ক্লিনিকৰ ওচৰত তামোলপুৰ ৰোডত মানে অপেনিং হ'ব, শুভ উদ্বোধন কৰা হ'ব, আপোনালোকে আহিব সকলোৱে। আৰু ফোন নাম্বাৰটো লৈ ল'ব, যাতে আপোনালোকে আহিলে অসুবিধা নহয়, ফোন কৰিলে আমি সম্পূৰ্ণ ঠিকনাটো আপোনালোকক জনাই দিম। নেক্সট দেখাই আছোঁ, এটা কালাৰ আছে 3500ৰ, এইখিনি হৈছে টচ আৰু এইখিনি হৈছে মিক্স পাট, খুব ধুনীয়া কালাৰ চাওক, আজিকালি বহুত বেছি চলি আছে। আৰু এইকেইটা হৈছে ছাইড পটি, আৰু ইয়াতে আপোনাৰ চিলভাৰ গুণাৰ কাম কৰা আছে টচৰ ছাইড পটিত। মৰাণত ক'ত হ'বনে লিখিছে, হয় মৰাণত আমাৰ শাখা আছে, মৰাণত কেছ অন ডেলিভাৰী হ'ব। এয়া চাওক, বৰপেটা ৰোডত আছে, হয় বৰপেটা ৰোডতে আছে, আপোনালোকে ফোন নাম্বাৰ লৈ পেলাই কণ্টেক্ট কৰি ল'ব। আৰু এইখন হৈছে মেখেলা, খুব ধুনীয়া কালাৰ চাওকচোন, বহুত ধুনীয়া লাগিব। এয়া চাওক, এয়া মেখেলা আৰু চাদৰ, আৰু আচলটো হৈছে টচ, এইটো যোৰা চাওক, ডিজাইনো যথেষ্ট ধুনীয়া। এইখিনি হৈছে টচ, এইখিনি পিয়'ৰ টচ হ'ব, আৰু এইখিনি হৈছে মিক্স পাট, আৰু প্ৰাইচ হৈছে ইয়াৰে 3500। বাইহাটা চাৰিআলিত ক'ত আছে, দিছে, হয় বাইহাটা চাৰিআলিত আছে, আৰু আপোনালোকে ফোন নাম্বাৰটো লৈ ল'ব। তাৰপিছত আমাৰ 1400 দৰ্শক জড়িত হৈছে, 1.4K দৰ্শকে লাইভটো চাই আছে, ধন্যবাদ সকলোকে। আৰু পাৰিলে আপোনালোকে সকলোৱে লাইভ অনুষ্ঠানটো শ্বেয়াৰ কৰি দিব, যাতে সকলো মহিলাই, সকলো দৰ্শকে লাইভ অনুষ্ঠানটো চাই কাপোৰ ঘৰত বহিয়ে অনলাইনৰ যোগেদি ক্ৰয় কৰিব পাৰে। আৰু মিৰ্জাত ব্ৰাঞ্চ আছেনে লিখিছে, হয় মিৰ্জাত আছে, মিৰ্জাত আছে, হয় মিৰ্জাত ব্ৰাঞ্চ আছে, আৰু বিজয়নগৰতো ব্ৰাঞ্চ আছে, আৰু আপোনাৰ ৰাণী গেটতো আছে,
গতিকে সেইফালে বহুত কেইটা ব্ৰাঞ্চ আছে, আপোনালোকে ল'ব পাৰিব। লংকেশ্বৰ কৈলাস প্ৰটো আছে 3500। এইযোৰ আকৌ ক্ৰীম কালাৰ হয় কাপোৰযোৰ, আচলটো হৈছে টচ। এইটো চাওক, এখন আছে চাদৰ, চাওক আচল চিলভাৰ আৰু গল্ডেন গুণাৰ কাম কৰা। এইখন আছে মেখেলা, এয়া চাওক মেখেলা, আৰু এইখন মেখেলা খুব ধুনীয়া কালাৰ। আৰু এয়া হৈছে ব্লাউজ পিচ, ব্লাউজ পিচটো হাতত এনেকুৱা হ'ব। মই প্ৰথমতে এয়া দেখাইছোঁ, তাৰপিছত আপোনালোকে 1200 টকাৰ এচি কটনো আজিৰ লাইফত দেখা পাব। মই এইখিনি দেখাই লৈছোঁ, এইটো এটা আছে নতুন ডিজাইন, গতিকে সকলো কালাৰটো দেখাই লৈছোঁ। এইটো এই কালাৰটো খুব ধুনীয়া, আৰু ইয়াতে এইখিনি টচ হয়, টচ বোৱা হৈছে, আৰু বাকীখিনি মিক্স পাট। এয়া চাওক চিলভাৰ আৰু গল্ডেন গুণাৰ কাম কৰা হৈছে, যথেষ্ট ধুনীয়াকৈ বুটা বচা হৈছে। 3500 টকাত আপোনালোকে কাপোৰযোৰ ক্ৰয় কৰিব পাৰিব। এইটো এখন চাদৰ, ইয়াৰ আছে মেখেলা, এইখন আছে মেখেলা, আৰু ছাইড পটি ব্লাউজ পিচ আছে। ছাইড পটি আৰু ব্লাউজ পিচটো, ব্লাউজ পিচৰ ছাইড পটি ক্ৰছ হ'ব, চাওক খুব ধুনীয়া কালাৰ। গতিকে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। আপোনাৰ কাপোৰবোৰ বৰ ভাল লাগিছে, ধন্যবাদ। আপোনাৰ কাপোৰযোৰ কিমান দাম দিছে, ধন্যবাদ। মেৰুণ কালাৰ আছে নেকি দিছে, হয় আছে। এচি কটন দেখাবচোন দিছে, নিশ্চয় দেখাম। আপোনাৰ ডিঙিত পিন্ধা গলকটাটো ভাল লাগিছে দিছে পুমিল, ধন্যবাদ। আৰু নমী কলিতাই দিছে নলবাৰীত ক'ত আছে, নলবাৰী গোপাল বজাৰত আছে। কবিতা বৰুৱাই দিছে গুৱাহাটী জাপৰি গগত ক'ত হ'বনে দিছে, হয় হ'ব। আপোনাৰ কাপোৰ বহুত ধুনীয়া লাগিছে, সকলোৱে কমেণ্ট, ইমান কমেণ্ট দিছে, আপোনালোকে 1500 দৰ্শক হৈ গৈছে, গতিকে 1.5K অৰ্থাৎ 1500 দৰ্শকে কমেণ্ট কৰি আছে। ইটোৰ পিছত সিটো কমেণ্টবিলাক, ইটোৰ পিছত সিটো আহি আছে। আপোনালোকক নাম অনুসৰি আপোনালোকৰ কমেণ্টবিলাক পঢ়িব পাৰে, জাষ্ট মই কমেণ্টবিলাক চাই আছোঁ আৰু এটা দুটা আপোনালোকক জনাই আছোঁ। নগাঁৱত আছে হয়, সকলো ঠাইতে আপোনালোকে কাপোৰবিলাক আমাৰ ল'ব পাৰিব। আৰু আপুনি পিন্ধা কাপোৰযোৰ কিমান প্ৰাইচ, 7600 মান হ'ব কাপোৰযোৰ। এয়া চাওক, আৰু কি চাচ, এয়া চাওক খুব ধুনীয়া, এইযোৰ যথেষ্ট ধুনীয়া, 3000। আৰু এইটো একেবাৰে ধুনীয়া ডাইট নুনি যোৰা, এইটো আপোনাৰ যোৰাৰ আচলটো, আচলটোত আপোনাৰ বেঙুনীয়া, সেউজীয়া, ৰঙা, নীলা আৰু ক'লা বুটা দিয়া হৈছে। আৰু আচলটোৰ চাদৰখনৰ কাষত এনেকৈ ডিজাইন দিয়া হৈছে, চাওকচোন। এইটো আমি পেনেল ডিজাইন বুলি কওঁ, আপোনালোকে গম পায়ে, খুব ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ ডিজাইন কৰি বুটা বচা হৈছে। আৰু কাপোৰযোৰ হৈছে ডাইট নুনি, 3000, 3000 টকাত লাভ কৰিব, পিন্ধিলে যথেষ্ট ধুনীয়া লাগিব, চাওকচোন। এয়া এইখন হৈছে চাদৰখন, কাপোৰযোৰ ভাল লাগিছে আপোনাৰ, পিন্ধা দিছে, ধন্যবাদ। বৰপেটাত ক'ত আছে ব্ৰাঞ্চ আছে, বৰপেটাত আছে বাইদেউ, বৰপেটা ৰোডত আছে। নেক্সট ইয়াৰ মেখেলাখন, ডাইট নুনি কেইযোৰমান নতুন ডিজাইন দেখাওঁ। এয়া চাওক, আমাৰ নতুন খালত বোৱা নতুন কাপোৰ কেইযোৰমান আপোনালোকক আজিৰ লাইফত দেখাইছোঁ, গতিকে কেনেকুৱা লাগিছে জনাব। আমাৰ শিপিনীসকলে বোৱা মেখেলা চাদৰ যথেষ্ট নতুন নতুন ডিজাইন দি পেলাই বোৱা হৈছে, গতিকে আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰিব। আৰু 1600 দৰ্শক হৈ গৈছে, ধন্যবাদ। আৰু এয়া চাওকচোন, এইখন চাদৰ আৰু এইখন মেখেলা, আৰু এই কাপোৰযোৰ ডাইট নুনি বুলি কোৱা হয়, আৰু যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ, আৰু পিন্ধিলেও বহুত ভাল দেখাব। এয়া চাওক, লাইট কালাৰ হয়, আৰু ব্লাউজটোত অলপ মানে আধা অংশ উকা আধা অংশ বুটা দিয়া হৈছে, মানে এভাগ আপোনাৰ বুটা থাকিব যাতে ব্লাউজটো অকণমান ডিজাইন কৰি আপোনালোকে চিলাব পিন্ধিব পাৰে, আৰু এইফালে উকা থাকিব। আৰু কাপোৰযোৰ আপোনালোকে ভাল যদি পায় স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত মেছেজ কৰিব, আমাৰ হোৱাটছএপ নাম্বাৰ 8822844768। 1.7K 1700 হৈ গৈছে দৰ্শক, সকলোকে ধন্যবাদ। আপোনালোকে চাগে শ্বেয়াৰ কৰিছে, সেইকাৰণে লাইভ অনুষ্ঠানত বহুত দৰ্শক জড়িত হৈ গৈছে, গতিকে ধন্যবাদ জনাইছোঁ আপোনালোক প্ৰত্যেকগৰাকী দৰ্শকক। নেক্সট আপোনালোকক এইটো এটা কালাৰ দেখাইছোঁ, এই কালাৰটো ইমানেই ধুনীয়া হয়, আপোনালোকে চাওকচোন, ভেৰি নাইচ কালেকশ্যন লিখিছে, ধন্যবাদ। ধেমাজিত ক'ত হ'বনে দিছে, হয় ধেমাজিতো হ'ব, আপোনাৰ অসমৰ প্ৰায়বিলাক ঠাইতে আপোনালোকৰ কেছ অন ডেলিভাৰী হ'ব। 3000 টকাৰ খুব ধুনীয়া, চাওকচোন, 3000ত আপোনালোকে লাভ কৰিব ডাইট নুনি যোৰা। এইখন আছে মেখেলা, মই এনে ওপৰৰ পৰা কেনেকুৱা লাগিব পিন্ধিলে জাষ্ট দেখাই দিছোঁ আপোনালোকক। এয়া চাওক, গাত লৈ দেখাই দিছোঁ, এইখন আচলটো হ'ব চাদৰখনৰ, আৰু এয়া চাওক যথেষ্ট ধুনীয়া লাগিব, যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব। ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো হ'ব চিম্পুল। এইটো এয়া চাওক, এইখন মেখেলা আৰু এইটো হৈছে ব্লাউজ পিচ, কালাৰ খুব ধুনীয়া, আপোনালোকৰ ভাল লাগিলে ল'লেই হ'ল, কালাৰ খুব ধুনীয়া, চাওকচোন ডিজাইন এনেকুৱা থাকিব। নেক্সট আপোনালোকক দেখাম আৰু এটা ডিজাইন, মই এফালে কেমেৰাটো ঠিক কৰি লৈছোঁ, মানে গ্লাছত হেৰি ওলাই আছে। এইটো চাওক, এই কাপোৰযোৰ বহুত ধুনীয়া, 2500, 2500 টকাত লাভ কৰিব ডাইট নুনি যোৰা, চাওক
কি ধুনীয়া কালার, দুটা কালার দি বোয়া হয়েছে, এসাও এনেকে দিলে বেলেগ একটা কালার হয় এনেকে, অর্থাৎ এটা দীঘে বানিয়ে বেলেগ বেলেগ কালার দি বোয়া হয়েছে, গতি যথেষ্ট ধুনিয়া কালার এটা ফুটি উঠিছে আর একবারে আনকমন হব। চাকসন চাদরখন আপনাদের যেটা সিলাই পিঁধিব যথেষ্ট ভাল লাগিব। আর মানে জাস্ট নিশিলকে দেখাবলে লৈছো, চাকসন এটা হয়েছে আসল, এয়া হয়েছে সাইডপটি, সাইডপটি ছটা, আর এখন হয়েছে চাদরখন, আর এখন হয়েছে মেখেলা, আর ইয়ার ব্লাউজ পিস তো হেভি হব, খুব ধুনিয়া লাগবে পিঁধিলে, চাকসন এখন মেখেলা আর এখন চাদর, গতি ভাল লাগিলে লাগিছে নে নতুন হালর নতুন কাপড় নতুন ডিজাইন, এস এখন হয়েছে মেখেলা আর এই হয়েছে ব্লাউজ পিস, ব্লাউজ পিস তো গোটে গাত বুটা থাকিব, এস ব্লাউজ পিস তো গোটে গাত বুটা থাকিব, এটা সব গোটে গাত মানে এনেকে গোটে গাত বুটা দিয়া হয়েছে আর খুব ধুনিয়া একবারে কোমল হব, এসব বর ধুনিয়া লাগিছে, কিছু ধন্যবাদ। শিবসাগর পাম নে দিছে, হয় শিবসাগর যোরহাট সকল ঠাইতে পাব আপনাদের ডিয়ামর কাপড়। নেক্সট আপনার দেখাম 2500 ডাইট নুনি, 2500 টাকার মেহেন্দি কালার ডাইট নুনি, নীলা আর রঙা বুটার কাম করা আছে, 2500 ইয়ার মূল্য হয়েছে 2500, 2500 খুব ধুনিয়া হয়, এ চাকসন কালার যথেষ্ট ধুনিয়া, সকলকে মিলিব আর যেগী মহিলায় পিঁধিব যথেষ্ট উজ্জ্বলও দেখাব, ভাল দেখাব, এ চাও এখন হয়েছে চাদর, মরম লাগিছে কাপড় বুঝছে, ধন্যবাদ। নীলাযোর লম বাইদেউ দিছে, হয় নিশ্চয় লব পাৰিব দিয়ক, আপনাদের কারণে দেখাই আছো লাইভ অনুষ্ঠানত। আর এয়া চাও এখন মেখেলা, এটা হচ্ছে ডিজাইনটা, গতি এই ডিজাইনটা আপনাদের পিঁধিব পাৰিব, যদি ভাল লাগে আপনাদের এটাও লব পাৰিব, খুব ধুনিয়া হয় কালারটা, আর ব্লাউজটা সিলালে আরো বেশি ভাল লাগিব। তিনচুকিয়াত ক্যাশ অন ডেলিভারি হবনে দিছে, হয় হব, আর পলিপাটর হবনে দিছে, হয় পলিপাটরও হব, আপনাদের মানে দেখাই আছো পিওর পাটর কালেকশনও দেখাম এতিয়া। এয়া চাও এখন মেখেলা, এয়া সাইডপটি, আর ব্লাউজ পিস হব সিম্পল মানে মেহেন্দি কালার জোড়া ডাইট নুনি। আর এই ডিজাইন আপনার মনত আছে নে, যা বছর খুব বেশি সেলিং হয়ে আছে, মাজতে বন্ধ করে দিয়েছিল ডিজাইনটা, আকো বনো আরম্ভ করছো গেরো ডিজাইনের 2500 ডাইট নুনি, স্কাই ব্লু কালার, রানী পিঙ্ক কালার বুটার কাম করা আছে, আর ইয়াতে নেভি ব্লু আর গোল্ডেন কালার গুণার মিনা করা হয়েছে, এ চাকসন এখন চাদর এনেদরে বুটা বসা হয়েছে কাপড়জোর, হোলসেলত পাম নে ম্যাম দিছে, হয় পাব, আপনি পিন্ধাযোর বড় ধুনিয়া লাগছে দিছে, ধন্যবাদ। এসি কটন দেখাব দিছে, হয় নিশ্চয় দেখাম, ডাইট নুনি নতুন কালেকশন খিন দেখাই লো, তারপর আপনার দেখাম। আর এই আজোর খুব ধুনিয়া, এখন আছে মেখেলা, আর এয়া চাও এখন মেখেলা কেনেকুয়া লাগছে আপনাদের জানাব, আর ভাল লাগিলে আপনাদের স্ক্রিনশট লো আমার যোগাযোগ করব, এ চাও এখন মেখেলা আর এখন চাদর, আর এই ডিজাইনটা খুব ধুনিয়াকে বোয়া হয়েছে, ডিজাইনটা পুরনা কিন্তু আকো নতুনকে বোয়ার কারণে নতুন নতুন লাগবে পড়ে, যখন নতুনকে দর্শক ডিয়ামো পরিয়াল জড়িত হয়ে গেছে তখেসলার, কিন্তু ডিজাইন এই ডিজাইনের বহুতে কাপড় যা বছর পিঁধিছে, আর খুব ধুনিয়া হব, কোয়ালিটি বিরাট ভাল পাব আপনাদের। আর এইটা হচ্ছে সাইডপটি, এ চাও, আর এই হয়েছে ব্লাউজ পিস, ব্লাউজ পিস তো গোটে গাত এনেকে কালারিং হব, রানী পিঙ্ক কালার ব্লাউজ পিস, গতি ভাল লাগিলে স্ক্রিনশট লৈ লব। নেক্সট 2500 ব্লু কালার, ব্লু কালার ডাইট নুনি 2500 টাকা লাভ করব, এজোর ডিজাইন মেখেলাখন স্টেপল কটন, আর এখন হয়েছে চাদর, চাদরখন ডাইট নুনি, এয়া চাও নীলা রঙের হব, মেখেলাখন হব স্টেপল কটন, মেখেলা স্টেপল কটন আর ব্লাউজ পিসটা স্টেপল কটনত পোয়া হয়েছে, এয়া চাও এনেকা হব জোড়াটো, গতি খুব ধুনিয়া হয় জোড়াটো, পিওর পাটর দিয়া, পিওর পাট ওলাব দিয়া পেরত দিন, ভেরি নাইস লিখেছে, থ্যাংক ইউ। নেক্সট আপনার মানে কেঁচা পাটর জোড়া দুটামান দেখাও, পিওর পাটর জোড়া মানে ওলাব দি আছো, পিওর পাটর জোড়া দেখাম, সকলে কমেন্ট করে আছে, ধন্যবাদ আপনার সকলকে। আর সকল ঠাইতে ক্যাশ অন ডেলিভারি হব, বাকি বাহির অনলাইন পেমেন্ট করে আপনাদের লব লাগিব, আর ভিতর আপনাদের অনলাইন পেমেন্ট করেও লব পারে, ইয়ার মূল্য হয়েছে 2000, এজোর হয়েছে কেঁচা পাট, গাড়ি দিয়া কেঁচা পাট, খুলে দিয়াছো সোনকালে, পেরত দিন দিয়া মানে প্রথম, এই হচ্ছে কেঁচা পাটর জোড়া, গাড়ি দিয়া কেঁচা পাটর জোড়া 2000 আপনাদের লাভ করব, যথেষ্ট ধুনিয়া হয়, বেঙুনি আর সোনালী রঙের গুণা আর সূতার কাম করা আছে, এইখান চাদর এটা হচ্ছে ইয়ারে আসল, চাও মিক্স পাট হ্যান্ডমেড দেখাব দিছে, হয় মিক্স পাট হ্যান্ডমেড দেখা হয়ে গেছে বাইদেউ,
আর এটা আপনার মিক্স পাটর কালেকশন দেখালো, এখন হচ্ছে মেখেলা, গতি এইজোর ভাল লাগলে আপনাদের লব পাইব। আর খুব ধুনিয়া হয়, বেঙুনিয়া রঙের বুটা দিয়া হয়েছে বগাত। নেক্সট আপনার দেখায় আসো, এটা এটা আছে, এটা আছে পিঙ্ক কালার বুটার কাম করা আছে, 2000 পিওর কেঁচা পাটর জোড়া, গাড়ি দিয়া হোয়াইট কালার পিওর কেঁচা পাটর জোড়া, ইয়াতে গুলপিয়া রঙের বুটার কাম করা আছে, সরু সরু এই আপনার বুটা দিয়া হয়েছে, যাতে সরু সরু বুটা ঘন ঘনকে দিয়া আছে, পিঁধিলে খুব ধুনিয়া দেখো তারপরে। এসব এখন চাদর, এটা হচ্ছে ইয়ারে আসল, এসব এটা আসল, যথেষ্ট ধুনিয়া, লগত থাকিব এখন মেখেলা, এসব এখন হচ্ছে মেখেলা। গতি ভাল লাগিলে আপনাদের এই জোড়া স্ক্রিনশট লো কন্টেক্ট করব। নাইস ম্যাম লিখছে ধন্যবাদ, সকলকে ধন্যবাদ জানাইছো। আর এটা আছে, এটু আপনার 2000 গ্রিন কালার বুটা দিয়া, গাড়ি দিয়া কেঁচাপাত, একবারে সফট রবার ফুলি না থাকে, যা মেশিন মেড কেঁচাপাত বা জাজরি পাত কিছু থাকে, সেইবিল কিন্তু ফুলি থাকে আর ধোয়ার পাছত কলা পড়ে যায় বা কোচ খাই যায়, কিন্তু যদি পিওর গাড়ি দিয়া কেঁচাপাত সেই কিন্তু কেউ কোচ খাই না যায় বা ফুলি না থাকে, পিঁধিলে গাত পিঁধিলে খুব ধুনিয়াকে গাত লিপিট খাই থাকিব। আর এই হচ্ছে ইয়ারে আসল, আসল তো খুব ধুনিয়া ব্লু কালার বুটার কাম করা, এইজোর আপনাদের 2000 লব পাৰিব। ইয়ার আছে এখন মেখেলা, গতি যোড়া আপনার ভাল লাগে 8882844768 নাম্বারটো যোগাযোগ করব। আর আমার শাখাবিল কত কত আছে আপনাদের গম পায়, গতি শাখাবিল ফোন নম্বর আপনাদের আমার পর লই লব। এটা তিনচুকিয়া ডুমডুমাত কত হব নালিছে, হয় তিনচুকিয়া ডুমডুমাত আমার শাখা আছে, নতুনকে শাখা হয়েছে, আপনাদের গিয়ে কাপড় চাই নিজে লব পাৰিব, নাইবা ক্যাশ অন ডেলিভারি লব পাৰিব। এ আছে নীলা বুটা থকা গাড়ি দিয়া হোয়াইট কালার কেঁচা পাটর জোড়া, এ আছে খুব ধুনিয়া এখন চাদর, আর ইয়ার লগত থাকিব মেখেলা, এখন আছে মেখেলা, মেখেলাখন এনেকে ব্লু কালার, এইটা সাইড পটি, সরি এইটা সাইড পটি, এখন আছে মেখেলা, মেখেলাখন এনেকুৱা হব আর সাইড পটি থাকিব, এসব মেখেলা, এ আছে সাইড পটি, আর এখন হচ্ছে চাদর। আপনার কাপড়বোৰ ধুনু লাগিছে দিছে, থ্যাংক ইউ উপাসনা, আর সঞ্জনায় দিছে ভেরি নাইস ধন্যবাদ, তারপর প্রদীপ নাথে দিছে দাম কিমান, এইজোর কাপড়ের মূল্য আছে 2000 বা কেঁচাপাত কাপড় ধুব পাৰিনে, অ ধুব পাৰি, সকল কাপড় পাৰি, এয়া সূতার কাপড়হে হয়, ধুব পাৰিব আপনি ধুনিয়াকে। আপনার কাপড়বোৰ বৰ ধুনিয়া দিছে সোনালী সোনোৱাল, ধন্যবাদ। জয়ন্ত বৰুৱা দিছে হাই বা হাই, আর হিতেশে দিছে সুন্দরনে দিছে, হয় ঠিক আছে সুন্দরে হয়। আর এইজোর কফি কালার বুটার কাম করে আছে, গাড়ি দিয়া কেঁচা পাটর জোড়া, আমার বাইদেউবিলাকে পিঁধি খুব ভাল পাব, যেহেতু বেশি কালারিংর বুটা নিপিন্ধে, গতি কফি কালার খুব বহুতে বিচারি থাকে, এই কফি কালার বুটা দিয়ে বোয়া হয়েছে, যথেষ্ট ধুনিয়া বুটা, আর বুটার ডিজাইন চাও, এই বুটা আমি বাহুবলী বুটা বলে কোক, খুব ধুনিয়া। আর এয়া এখন হচ্ছে চাদর আসল, আর নেক্সট ইয়ার পাটর দুবিলাক দিয়া পেরত গিন দিয়া, এখন হচ্ছে মেখেলা। এটা মানে পিওর পাটর কাপড় দুজোরমান দেখাই লো আপনার, তারপর আপনাদের এসি কটন নুনি কটন কাপড় দেখা পাব, 1200 2300 এনেকা বিভিন্ন দামের মেখেলা চাদর দেখা পাব। আর এটা মানে পিওর পাটর কালেকশন দেখাম না, হয় সকলো ঠাইতে পাব বাইদেউ, অসমৰ সকলো ঠাইতে পাব, অসমৰ বাহিরতো পাব, মই পিন্ধা কাপড়জোর সহ সেম ডিজাইন নাকি, ডিজাইন তো একই নাকি, আর মানে পিন্ধাজোর সহ একই নাকি, তাকে চাইছো রব প্রাইসটি, একই হয় বুটাটো একে, এয়া চাও একে হয়, মই পিন্ধা কাপড়জোর সহ সেম ডিজাইনের এভেলেবল আছে, এনেকা ডিজাইন বহুত কেটা বনোয়া হৈছিল, আর এইটা বেলেগ ডিজাইন প্যারোগিন, গতি প্যারোগিন কালার পিওর পাটর 7600, এয়া চাও মই পিন্ধাজোর সহ সেম হয়, আর এইজোর আপনাদের 7600 আপনাদের দিয়ামৰ লব পাৰিব, 7600 পিওর পাটর এই জোড়া লব পাৰিব। এই জোড়াটো আসলে সকলো ঠাইতে পিঁধি যাব পাৰিব আপনাদের, আজি আসলে মই এখন বিয়ালে গৈছিলোঁ, সেইকাৰণে পাটৰ কাপোৰযোৰ পিন্ধিলোঁ, সেইকাৰণে আহি লগে লগে লাইভ কৰি দিলোঁ আপনাদের ওচৰ, গতি বিয়া বাৰু খাবলৈ বা কৰবাতে ফুৰিব গলে খুব ধুনিয়া পিন্ধিবলৈ কমফৰ্টেবল হয়, বেছি হেভি পিওর পাটৰ কাপোৰো আমি সকলো ঠাইতে পিন্ধিবলৈ অলপ ভাল নালাগে, বিশেষকে মোৰ নিজৰে ভাল নালাগে, বেছি গধুৰ গধুৰ যেন লাগে, গতি এনেকুৱা সিম্পল পিওর পাটৰ কাপোৰ আপোনালোকে সকলোতে পিন্ধি যাব পাৰিব, আৰু প্ৰাইচ হৈছে 7600, 7600 লাভ কৰিব। খুব ধুনিয়া হয়, এইটো হৈছে ইয়াৰে আসল, প্যারোগিন কালাৰ আপোনালোকে পাব, মানে বেলেগ বেলেগ ডিজাইনত পাব, আৰু এটা ডিজাইন খুলিব দিয়া, এইটো ডিজাইন দিবা, হা কিং খাপ ডিজাইনটো বহুত ধুনিয়া, এয়া চাওক এখন চাদরখন, মেখেলাখন দিয়া, এখন আছে মেখেলা, এটো হৈছে ডিজাইন, মোজোর সহ অলপ বেলেগ আছে, মোজোর সহ রব, ইয়াতে মোজোর বুটা নাই, সরু সরু বুটা নাই, এজোর কিন্তু সরু সরু বুটা আছে, আরো বেশি ধুনিয়া, চাওকচোন এজোর
আপনালকে এজু কাপড় লব পাইব এখন হইছে ইয়ারে মেখেলা এস এখন মেখেলাখন হব খুব ধুনিয়া লাগিব আর এটু হইছে ইয়ারে এটু হইছে আসলটো মই দেখাই দিউ আসলটো রব আর লোক টানিব লাগিব এটু হইছে আসল এটু আসল আসলটো এটু আসল হব আসলটো এনেকে বুটা থাকিব আর মাজত সরু সরু বুটা থাকিব আর এই পিওর পাটৰ কাপোৰজোৰ আপোনালোকে লাভ কৰিব 7600 7600 টকাত এয়া চাওক খুব ধুনিয়া মিনা করা আছে আর সঞ্জনা দাস ভয়েসটো ভাল লাগিছে কৈছে ধন্যবাদ আসলে ভয়েসটো ভাল লাগিছে ভাল ভাল কওঁতে কওঁতে এনেকুৱা এটা হ'ল মানে মোৰ মাতটো পুৰা বহি গৈছে আজি 15 দিন মানে হৈ গ'ল সৰ্দি হয় কি হৈছে মানে এতিয়া মানে কিবা লাগি লাগি থকাৰ দৰে লাগে মাতটো গতিকে আসল মাতটো অহাই নাই এতিয়ালৈকে কিবা নিজৰে কিবা দৰে লাগি আছে এয়া চাওক আপোনালোকে ভাল লাগিছে কৈছে বাবে ধন্যবাদ 1800 দর্শক হয়েছে লাইভ অনুষ্ঠানত ধন্যবাদ আপনার প্রত্যেকগী দর্শককে আর এয়া চাও এখন মেখেলা মেখেলা বহুত পুটা আছে আর ব্লাউজ তো হেভি মূর ব্লাউজ তো আপনাদের দেখছে সিম্পল হয় এটু কিন্তু হেভি চাও আপনার কাপড় ভাল লাগছে ধন্যবাদ আপনার প্রত্যেককে ধন্যবাদ জানাইছো আর এটু ব্লাউজ পিস হেভি বিরাট ধুনিয়াকে ডিজাইন করে আপনাদের ব্লাউজ পিস সিলাই লব পারিব আর হাতত এনেকে বুটাও থাকিব চাও হাতত খুব ধুনিয়া ডাঙর বুটা থাকিব আর এই কাপড়জোর আপনার ভাল লাগিলে স্ক্রিনশট লৈ লব আর আমার শাখার পর যোগাযোগ করে আপনার অনলাইন পেমেন্ট করব নয়লে ক্যাশ অন ডেলিভারি দি লব পাইব নেক্সট আপনার পেরট গিনে আজ পিঁধিছ সকলে পেরট গিনতে চকু দিয়ে আছে গতি পেরট গিন কালার আর এজার জোড়া দেখা 8500 ইয়াতে অল্প বুটাটো ডাঙর সরু মিলাই বুটা বসা হয়েছে তো সেখানে এই জোড়ার মূল্য হয়েছে 8500 চাওকসুন এটু হচ্ছে ইয়ারে ডিজাইন এনেকে মাজত ডাঙর ডাঙর বুটা থাকিব ডাঙর ডাঙর বুটা থাকিব বাকি সরু সরু বুটা থাকিব এই গেরো ডিজাইনের দরে ইয়াতে চাদরখনের মাজত ডাঙর ডাঙর বুটা থাকিব এইবিলাক হচ্ছে বুটা চাদরখনের মাজত আর চাদরখনের কাখে কাখে এনেকা থাকিব সরু কেটামান থাকিব বুটা ডাঙর থাকিব আকো এইখানে আসলত ডাঙর ডাঙর বুটা থাকিব আর এইকটা হচ্ছে সাইডপটি সাইডপটিবিলাক চাওকসুন এটু টস জোড়া দেখাবসুন দিছে নিশ্চয় দেখাম আপনার পিওর পাট টসর পাটর জোড়াও দেখাম এয়া চাও এটু হচ্ছে আসলটো এখন হচ্ছে চাদরখন ইয়াতে আকো চাদর ডাঙর ডাঙর বুটাখানি চাদরখনের মাজত পড়ব এসব আর এটু হচ্ছে আসল গুড ইভিনিং ধুনিয়া লাগিছে আপনার দিছে ধন্যবাদ কিমান দাম দিছে 8500 টাকা আপনাদের এজোর পিওর পাটর জোড়া আমার পর ক্রয় করব পাইব অনলাইন বা অফলাইন দুইটা প্রক্রিয়া লব পাইব এখন হচ্ছে মেখেলাখন আর ভাল লাগিলে আপনাদের স্ক্রিনশট লৈ লব এখন মেখেলা আর ইয়ারে ব্লাউজ পিসটো কেনেকুৱা হব মই জানাম তার আগে মেখেলাখন দেখাই দিও মেখেলাখনত ইয়া উপরলৈকে বুটা থাকিব আঁঠুর উপরলৈকে বুটা থাকিব আর মিনা করা আছে খুব ধুনিয়া পাট ডিজাইন মেখেলাখনত পাট ডিজাইন দিয়া হৈছে আপুনি কত থাকে দিছে মই বর্তমান আছো মঙ্গলদৈত আর শনিবারে রবিবারে মই থাকো তেজপুরত শোণিতপুরত গতিকে দুইখন ঘর কবলে লাগিব ইফালে সিফালে অহা যোৱা হৈ থাকে গতিকে এয়া চাওকচোন আর এটো আছে ব্লাউজ পিস ব্লাউজ পিসৰ হাতত এনেকে ডিজাইন থাকিব অলপ বুটা থাকিব বহুত ধুনিয়া লাগিছে কাপড় জুড়ি দিছে ধন্যবাদ আপনালোক মিক্স পাটৰ সেট হবনে দিছে হয় হব এটো আগৰ কাপড়জোৰ হৈতে সেম ডিজাইনত বোৱা আছে 8500 8500 টকাত পাব আপনালোকে কাপড়জোৰ খুব ধুনিয়া চাওকচোন ডিজাইন সিম্পল হয় সেইকাৰণে 8500ত পাব শেয়ার কৰি দিলোঁ দিছে লুকুমণি ধন্যবাদ আৰু পাঠশালাত পাম নেকি ব্ৰাঞ্চ আছে নেকি দিছে অৰুণিমা পাঠশালাত নাই বাইদেউ কাপড়বোৰ খুব ধুনিয়া দিছে ধন্যবাদ আগৰ দৰে পাট ডিজাইন দিয়া হৈছে আৰু এয়া হৈছে আপোনাৰ ব্লাউজটো অলপ বুটা আছে ডিঙিত বা হাতত এনেকৈ ডিজাইনটো ৰাখি দিব পাৰে আপোনালোকে চাইডপটি আৰু এইখন হৈছে চাদৰখন খুব ধুনীয়া মানে এইটো আপোনাৰ বেবি পিংক আৰু ৰাণী পিংক আজিকালি কইনাবিলাকেও খুব পিন্ধে বেবি পিংক আৰু ৰাণী পিংকে বিচাৰে আৰু মানে বহুত ধুনীয়া লাগে আৰু কইনা নহ'লেও আপোনালোকেও পিন্ধিব পাৰিব কইনাই পিন্ধা মেইন ছেট দেখাব দিছে হয় নিশ্চয় দেখাম দিয়ক ৰব শেষত দেখাম আৰু বেছি সময় নাই আছেগৈ 8 বাজিবলৈ ন 8 বাজিবলৈ 10 মিনিট আছে 7 বজাৰ পৰা লাইভ অনুষ্ঠানটোত আহিছিলোঁ এচাম এযোৰ খুব ধুনীয়া আপোনালোকে এযোৰ ল'ব পাৰিব এনেকৈ ডাঙৰ বুটাৰ মাজত থাকিব খুব ধুনীয়া কালাৰ বেবি পিংক আৰু ৰাণী পিংক আৰু এইখন হৈছে মেখেলাখন চাওক এযোৰাটো পিন্ধিলে যথেষ্ট ধুনীয়া লাগে আৰু খুব মানে দেখিবলৈও ধুনীয়া আৰু পিন্ধিবলৈও আৰাম পাব আপোনালোকে বেছি হেভিও নহয় এইখন মেখেলা চাইডপটিৰ ৰাণী পিংক হ'ব মানে কাপোৰযোৰ এনেকুৱা ব্লাউজ পিচটো এই কালাৰ আৰু চাইডপটিবিলাক এনেকুৱা কালাৰ হ'ব ধুনীয়া লাগিছে কাপোৰবোৰ দিছে ধন্যবাদ মিক্স পাট আজি দেখালোঁ বাইদেউ আজি মিক্স পাটৰ কালেকশ্যন আৰু দেখাব নোৱাৰিম আৰু এটা নতুন ডিজাইনৰ কাপোৰ দেখাম আপোনালোকক
এয়া ব্লাউজ পিসটো গোলাঘাটত পাব হয় গোলাঘাটত সকলো ঠাইতে পাব 9700 সিলভাৰ গুণাৰ কাম কৰা বেবি পিংক পিয়ৰ পাট 9700 এই ডিজাইনত এই কালাৰ খুব সেলিং হয় বহুতে বিচাৰে এয়া চাওকচোন মানে ইমান ধুনীয়া কাপোৰযোৰ একেবাৰে সিম্পল হয় পিয়ৰ পাট 9700 গোটেই গাত বুটা আছে ঘন ঘনকৈ সিলভাৰ গুণাৰ কাম কৰা আছে এয়া হৈছে চাইড আচল এইকেইটা হৈছে চাইড পটি আৰু এইটো হৈছে ব্লাউজ পিচ আৰু ব্লাউজ পিচৰ হাতত এনেকৈ ডিজাইন থাকিব সিলভাৰ গুণাৰ কাম কৰা আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এয়া এখন চাদৰ এইখন আছে মেখেলা এখন মেখেলা আৰু এইযোৰ কাপোৰ কিন্তু যথেষ্ট ধুনীয়া হয় বেবি পিংক কালাৰ একেবাৰে পাতল ৰং যদি আপোনালোকৰ ল'ব বিচাৰে এইটো ল'ব পাৰে স্ক্ৰীনশ্বটটো ৰাই লাগিব আৰু তিনিটামান মই পিয়ৰ পাটৰ যোৰা দেখাম তাৰপিছত দেখাই আপোনালোকক মই দেখাম আজি নতুন এটা কালেকশ্যন তাৰপিছত বোৱা মেখেলা চাদৰ দেখাম নেক্সট 7700 লেভেণ্ডাৰ কালাৰ 7700 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া পাতল ৰঙৰ গুণাৰ কাম কৰা গোটেই গাত গুণাৰ কাম কৰা এয়া অলপ বয়োজ্যেষ্ঠ বাইদেউবিলাকে পিন্ধিলেও খুব ধুনীয়া লাগিব পাতল ৰং হয় আৰু গোটেই গাত গুণাৰ কাম কৰা 7700ত আপোনালোকে লাভ কৰিব চাওকচোন এইটো হৈছে চাদৰখনৰ ডিজাইন গোটেই গাত গুণাৰ কাম কৰা আছে আপোনাৰ কাপোৰবোৰ বহুত ধুনীয়া লাগিছে ধন্যবাদ আপোনালোক সকলোকে বঙাইগাঁৱত ব্ৰাঞ্চ আছেনে দিছে হয় বঙাইগাঁৱতো আছে ধুনীয়া লাগিছে দিছে ধন্যবাদ আপোনালোকক এয়া চাওক এইটো হৈছে আচল আচলটোৰ চাওক এনেকৈ ডাঙৰ এক লাইন বুটা থাকিব বাকীখিনি সৰু সৰু বুটা থাকিব এইখন চাদৰ এইখন হৈছে মেখেলা চাওক এইটো হৈছে কালাৰটো চাদৰ মেখেলা আৰু ব্লাউজ পিচ চিম্পুল এখন মেখেলাখন খুব ধুনীয়া কালাৰ ধুনীয়া লাগিছে দিছে ধন্যবাদ এয়া চাওক গুণাৰ কাম কৰা গোটেই গাত গুণাৰ কাম কৰা আছে এইটো হৈছে ডিজাইন এইটো হৈছে ডিজাইনটো এনেকুৱা হ'ব ডিজাইন আৰু ইয়াৰে ব্লাউজ পিচ থাকিব এইটো এইটো ব্লাউজ পিচ হাতত দুটা লাইট মানে চাইড পটি থাকিব আৰু এইটো এটা হৈছে মানে কাপোৰযোৰৰ চাইড পটি গল্ডেন গুণাৰ কাম কৰা ৰিহা চাদৰ হ'বনে দিছে হয় ৰিহা চাদৰ হ'ব নেক্সট আপোনালোকক আৰু দুটা যোৰা পিয়ৰ পাটৰ দেখাম 7600 7600 টকা আৰু খুব ধুনীয়া কালাৰ চাওকচোন আনকমন হয় এখন চাদৰ আৰু এইটো হৈছে আচল 7600 মানে পেৰত গ্ৰীণ নহয় খুব ধুনীয়া হয় কালাৰটো চাওকচোন এইটো আৰু এয়া এইটো হৈছে আচল আচলটো এনেকৈ বুটা আছে আৰু এইকেইটা হৈছে চাইড পটিকেইটা মই দেখাওঁ পিংক আৰু ব্লু মিনা কৰা ধুনীয়া লাগিছে কৈছে সকলোৱে ধুনীয়া লাগিছে দিছে ধন্যবাদ এইখন চাদৰ আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখন এয়া দেখিছে ওপৰলৈকে বুটা থাকিব মগৰ বুটা তাতে মিনা হৈছে নীলা আৰু গুলপীয়া মিনা কৰা হৈছে এইখন মেখেলাখনৰ তলৰ ডিজাইন আৰু ইয়াৰে ব্লাউজ পিচটো হ'ব হেভি ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব এইটো হৈছে খুব ধুনীয়া এটা ব্লাউজ পিচ মানে পিন্ধিলে যথেষ্ট ধুনীয়া লাগিব কালাৰযোৰ মানে কাপোৰযোৰ কালাৰটো খুব ধুনীয়া এইটো হৈছে ব্লাউজ পিচ গোটেই গাত গুণাৰ কাম কৰা আছে চাওক যোৰহাটত পামনে দিছে হয় যোৰহাটৰ পৰা লাইভ চাই আছে যোৰহাটত পাব আৰু এয়া চাওক চাইড পটি আছে কাপোৰযোৰৰ মেখেলাখনকে ওপৰলৈকে বুটা থাকিব এইখন এয়া চাওক মেখেলাখন মোৰ ইয়াৰলৈকে মানে আঁঠুৰ ওপৰ মানে কি গোটেই মেখেলা চাদৰ জৰিয়তে মানে মেখেলাখন খুচুৰাৰ ওচৰলৈকে মানে বুটা ডিজাইন আছে এয়া চাওক আৰু এইটো আচল গতিকে ভাল লাগিলে আপোনালোকে এইটো যোৰা ল'ব পাৰিব 7600 প্ৰাইচটো কিমান দিছে 7600 7600 নেক্সট আপোনালোকৰ 7000 মই আগতে অলপ আগতে দেখাইছিলোঁ আপোনালোকক মিক্স পাটৰ এইখিনি মিক্স পাট আৰু আচলটো টচ আপোনালোকক 3500 টকাত দিছিলোঁ দামটো আৰু এইযোৰ হৈছে পিয়ৰ পাট এইখিনি পিয়ৰ পাট আৰু এইখিনি হৈছে টচ আৰু ইয়াৰ মূল্য হৈছে 7000 গতিকে আপোনালোকে গম পাইছে যিটো ডিজাইন মিক্স পাটৰ হয় এইটো ডিজাইন যদি মিক্স পাটত এনেকৈ টচ আৰু মিক্স পাট বোৱা হয় তেতিয়াহ'লে তাৰ মূল্য হ'ব 3500 আৰু এইটো পিয়ৰ পাট হোৱাইট কালাৰ আৰু এইটো মেহেন্দি আৰু গল্ডেন গুণাৰ বুটা কাম কৰা আছে এইখিনি হৈছে পিয়ৰ টচ সেইকাৰণে এইযোৰ মূল্য হৈছে 7000 আৰু এইকেইটা হৈছে চাইড পটি এইকেইটা পিয়ৰ টচৰ চাইড পটি বোৱা হৈছে দিগটো পাট আৰু বাণীটো হৈছে এইটো আপোনাৰ টচ আৰু মেহেন্দি কালাৰ এনেকৈ চাইড পটি আছে আৰু নতুন ডিজাইনৰ নতুন কালেকশ্যন এয়া চাওক এইটো হৈছে টচৰ ডিজাইন এইখিনি টচ টচ পাট সৰু সৰু বুটা থকা বিয়া বা বিভিন্ন
ধৰ আপোনালোকে গিফট দিবলে এনেকুৱা কাপোৰ দিব পাৰে কাৰোবালে গিফট দিব যদি বিচাৰে সিম্পল ডিজাইন খুব ধুনীয়া এখন আছে চাদৰখন আৰু আচলটো হ'ব এনেকুৱা মুগা মুগা এখন ইয়াৰ মেখেলা আছে খুব ধুনীয়া হয় যোৰাটো আপোনালোকৰ ভাল লাগিলে স্ক্রিনশ্বট লৈ ল'ব এখন আছে মেখেলা মেখেলাখনৰ তলৰ ভাগখিনি মুগা কালাৰ হ'ব মই দেখাবলৈ অলপ অসুবিধা হৈছে এচাওক এখন মেখেলা আৰু এইটো মেহেন্দি কালাৰ বুটা দিয়া হৈছে যিহেতু গ্ৰীণটো অলপ কমন হৈ গৈছে সেইকাৰণে মেহেন্দি কালাৰ বুটা দিয়া হৈছে যথেষ্ট ধুনীয়া ডাঠ আকাশী আৰু বগা ৰঙৰ ফুলৰ থকা ছিংগুল টছৰ মেখেলা হয় ছিংগুল টছৰ মেখেলা পাব বাইদেউ আৰু এয়া হৈছে চাদৰখন গতিকে এইটো যোৰা আপোনালোকৰ ভাল লাগিলে নতুন যোৰাটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু আমাৰ কালাৰবিলাক দেখাম এইটো আনিছোঁ পাৰ্পল কালাৰ পাৰ্পল কালাৰ হ'ব এইখিনি টছ হয় এইখিনি পাত হয় ভাল লাগিছে কাপোৰকেইযোৰ দিছে থেংক ইউ ৰঞ্জনা দাসে প্ৰথম চাইছে দিছে ধন্যবাদ আৰু গুৱাহাটীত পাম নে দিছে হয় গুৱাহাটীত পাব এইযোৰ 7,000 টকাত ল'ব পাৰিব এইখিনি হৈছে পিয়'ৰ টছ চাইডপতি আচলটো পিয়'ৰ টছ আৰু এয়া চাওক গুণা আৰু সূতাৰ কাম কৰা গোটেই গাত পাত বোৱা আছে এইযোৰো খুব ধুনীয়া হয় আৰু ইয়াৰ মূল্য হৈছে 7,000 আৰু এটা কালাৰ হ'ব মই ব্লু দেখালোঁ মেহেন্দি কালাৰ বুটাৰ দেখালোঁ এইটো দেখাইছোঁ আপোনালোকক গ'ল্ডেন আৰু পাৰ্পল গ'ল্ডেন আৰু মানে সোণালী আৰু বেঙুনীয়া ৰঙৰ বুটা থকা এখন মেখেলা তাৰপিছত এইটো হৈছে ব্লাউজ পিচ চাইড পতিটো টছ বোৱা আছে নেক্সট বৰ ধুনীয়া লাগিছে সঁচাকৈ বাইদেউ দিছে ধন্যবাদ আপোনালোকক আৰু এইখন হৈছে চাদৰখন এচাওক নেক্সট আপোনালোকক আৰু এটা যোৰা দেখাম এইটো হৈছে ৰেডত মানে একেই ডিজাইন ৰঙা বুটা দিয়া হৈছে চাওকচোন ৰঙা বুটা কিংখাপ ডিজাইন আৰু কিংখাপ বুটা ৰঙা আৰু সোণালী ৰঙৰ বুটা এইখিনি হৈছে টচ চাইড পতিকেইটা হৈছে মুগা ৰঙৰ এই চাদৰখন চাদৰখন হোৱাইট আৰু এই চাদৰখনত যেতিয়া এই মুগা ৰঙৰ টচৰ চাইড পতিটো লগাব বহুত ধুনীয়া আনকমন লাগিব যোৰাটো 7,000ত আপোনালোকে লাভ কৰিব এইটো যোৰা এইখন হৈছে চাদৰ চাওকচোন খুব ধুনীয়া হয় চাদৰখন আৰু পিন্ধিলে যথেষ্ট ভাল লাগিব মই দেখাই দিছোঁ কেনেকুৱা লাগিব এইখন হৈছে চাদৰ আৰু এইটো হৈছে আচল এচাওক আচলটো খুব ধুনীয়া লাগিব আচলটো এইটো আৰু আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰিব আমাৰ পৰা 7,000ত এচাওক ৰঙা ৰঙাৰ সৈতে বেছি ভাল লাগিব এনেকুৱা থাকিব বগা আৰু ৰঙা চাওকচোন ৰঙা বুটা থাকিব এইটো এইখন চাদৰ মেখেলা এতিয়া নীলা নীলাটোত দেখাম এতিয়া আপোনালোকক নীলা বুটা দিয়া হৈছে যিটো বুটা আপোনালোকে ভাল পায় সেই বুটাৰে ল'ব পাৰে নীলা বুটাত দেখাম এইযোৰ লৈ যোৱা এয়া আছে নীলা বুটাত ব্লু কালাৰ বুটাৰ কাম কৰা আছে টছ আৰু পাত সৰু সৰু বুটা দিয়া বাইদেউ গুৱাহাটীত হ'বনে দিছে হয় হ'ব ভাল লাগিছে কাপোৰকেইযোৰ দিছে ধন্যবাদ এয়া আছে চাইডপতি আৰু এতিয়া আপোনালোকে ধুনীয়া ধুনীয়া ডিজাইনৰ কাপোৰ পাব আমাৰ পৰা আৰু এয়া হৈছে চাদৰ চাদৰখন পিয়'ৰ পাত সৰু সৰু বুটা নীলা আৰু গুণাৰ আৰু এইটো হৈছে আচল গুৱাহাটীত চন্দ্ৰপুৰত পামনে দিছে হয় চন্দ্ৰপুৰত পাব আপুনি হোৱাটছএপত যোগাযোগ কৰিব গুৱাহাটীত বহুতকেইটা ঠাইতে পাব আপোনালোকে আৰু অহা কাইলৈ আকৌ এবাৰ মনত পেলাই দিছোঁ অহা কাইলৈ ৰঙিয়া 3 বজাত ডিয়াম বিপণী শুভাৰম্ভণি কৰা হ'ব শুভোদ্বোধন কৰা হ'ব আপোনালোকে সকলোৱে তালৈ যাব আৰু এতিয়া আমি দেখাম এচি কটন 1650 টকাৰ বোৱা মেখেলা চাদৰ নুনি পাত আৰু মাছৰাইজ সূতা দি বোৱা খুব ধুনীয়া হয় এইটো যোৰা আৰু এই যোৰাটো অলপ আনকমন বনোৱা হৈছে গেৰৌ নহয় এনেকে আঁচু মাৰি দিয়া হৈছে ডিজাইন কৰি আৰু প্ৰাইচ হৈছে 1650 1650 টকাত পাব ঘৰত পিন্ধিব পৰা খুব ধুনীয়া আপোনাৰ এইযোৰ লাইট য়েল্ল' কালাৰ হালধীয়া পাতল হালধীয়া তাতে ৰঙা বুটাৰ এনেকুৱা কাম কৰা আছে এইখন চাদৰ আৰু এইটো হৈছে আচল 3যোৰ ল'লে শ্বিপিং চাৰ্জ কিমান বাদ আছে শ্বিপিং চাৰ্জ দিব নালাগে আমি সেইটো পঠাই দিওঁ আমাৰ মানে খৰচতে কিন্তু অসমৰ বাহিৰত হ'লে শ্বিপিং চাৰ্জটো বেছিকৈ পৰেতো এযোৰ পঠালে 250 মান পৰে সেইকাৰণে শ্বিপিং চাৰ্জটো দিবলৈ আমাৰ অসুবিধা যিহেতু কাপোৰযোৰৰ মূল্যটো আমি বেছি বঢ়াই দিয়া নহয় মানে সীমিত মূল্য লোৱা হয় কাপোৰযোৰ গতিকে সেইকাৰণে শ্বিপিং চাৰ্জটো আপোনালোকে নিজৰ ফালৰ পৰা দিব লাগিব কিন্তু অসমৰ ভিতৰত আপোনালোকে শ্বিপিং চাৰ্জ 1 টকাও দিব নালাগে কিন্তু যদি আপোনালোকে হোলচেলত কাপোৰ ক্ৰয় কৰে বিক্ৰীৰ কাৰণে তেতিয়াহে আপোনালোকে শ্বিপিং চাৰ্জটো নিজে দিব লাগিব অন্যথা আপোনালোকে নিজৰ কাৰণে কাপোৰ ল'লে শ্বিপিং চাৰ্জ দিব নালাগে
এখন চাদৰখন এচি কটনৰ জোৰা আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনো খুব ধুনীয়া আৰু প্ৰাইচ 1650 1650 এয়া চাওকচোন এইখন হৈছে মেখেলা মানে পিন্ধিবলৈ যথেষ্ট ধুনীয়া হয় এচি কটনটো এতিয়া বহুত চলিছে সকলোৰে মুখে মুখে এচি কটনে শুনা দেখা যায় আৰু এয়া চাওক 1650 টকাত লাভ কৰিব এইটো গেৰো ডিজাইনৰ পোৱা হৈছে চাদৰখনৰ মাজত এনেকৈ আৰু এই কাপোৰযোৰ আচলতে যেনেকৈ মন যায় তেনেকৈ ভাঁজ কৰি পিন্ধিব পাৰিব আপোনালোকে কাপোৰযোৰ বেছি গধুৰো নহয় পাতলো নহয় ডাঠো নহয় মানে একেবাৰে মিডিয়াম সকলোৱে ফালৰ পৰা খুব ধুনীয়া কাপোৰযোৰ আৰু কম বয়সৰ ছোৱালী বোৱাৰীও পিন্ধিব পাৰে বয়োজ্যেষ্ঠ বাইদেউবিলাকো পিন্ধিলে আৰাম পাব চাওক মানে খুব ধুনীয়াকৈ গাত লিপিট খাই থাকিব এইখন চাদৰ চাদৰখন হৈছে এইটো আচল মেখেলাখন দিয়া এইখন হৈছে মেখেলা এই চাওক আৰু প্ৰাইচ হৈছে ইয়াৰে 1650 1650 চাওকচোন এনেকুৱা লাগিব ধুনীয়াকৈ গাত লিপিট খাই থাকিব আৰু যেতিয়া চাইড পটিবিলাক লগাব আৰু বেছি ভাল লাগিব তেজপুৰ জনেল অফিচৰ ফোন নাম্বাৰ দিবচোন দিছে হয় তেজপুৰত আপোনাৰ চানমাৰিত আছে আমাৰ যিটো মানে হোলচেলত আমাৰ দামতে আপোনালোকে হোলচেল যদি ল'ব বিচাৰে মংগলদৈত আহি কাপোৰ নিজে ছিলেকশ্যন কৰাতকৈ আপোনালোকে আপোনাৰ তিনিচুকীয়া জিলাৰ ডিগবৈত আমাৰ দিয়া হৈছে মানে জনেল অফিচ হিচাপে আৰু আমাৰ শাখা ওচৰে পাছৰে যিখিনি ডিয়ামৰ ব্ৰাঞ্চ চাব ব্ৰাঞ্চ সকলোৱে সেই ডিগবৈ চাব ব্ৰাঞ্চ মানে জনেলৰ পৰাই লয় তাত যোগাযোগ কৰিব ফোন নাম্বাৰ ল'ব তাৰপিছত শোণিতপুৰ জিলাৰ আপোনাৰ চানমাৰিত দিয়া হৈছে তাৰপিছত যোৰহাটৰ আপোনাৰ জেইল ৰোডত দিয়া হৈছে ডিয়ামো চিল্ক হাউচ আপোনাৰ তাতে আপোনালোকে ল'ব পাৰিব আৰু আপোনাৰ হোলচেলত যদি ল'ব বিচাৰে আপোনাৰ এইটো গুৱাহাটী কামৰূপ জিলাৰ আপোনাৰ আমিনগাঁও নৰ্থ গুৱাহাটীত আৰু তাৰপিছত আপোনালোকে লখিমপুৰতো ল'ব পাৰিব লখিমপুৰ টাউনত আপোনালোকে মানে আমাৰ যদি হোলচেলত কাপোৰ ল'ব বিচাৰে ল'ব পাৰে বাকী শাখাবিলাক আমাৰ সকলো ঠাইতে আছে সকলো শাখাৰ লগত যোগাযোগ কৰি আপোনালোকে কাপোৰ ক্ৰয় কৰিব পাৰিব নেক্সট এয়াযোৰ কাপোৰ দেখাওঁ এযোৰ কালাৰটো কি বুলি ক'ম বাৰু চাওকচোন খুব ধুনীয়া হয় দুটা কালাৰত বোৱা হয় সেইকাৰণে এনেকুৱা কালাৰ আছে চাওক এইখন চাদৰ এয়া হৈছে আচল 1650 টকাত লাভ কৰিব এয়া বেবী পিংক আৰু ৰেড কালাৰ বুটা আছে 1650 1650 টকাত লাভ কৰিব এইখন আছে মেখেলা খুব ধুনীয়া হয় কালাৰটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব মেখেলা চাইড পটি আৰু ব্লাউজ পিচ মোৰ কাপোৰযোৰ পালো দিছে থেংক ইউ বাইদেউ জনোৱাৰ বাবে নেক্সট আপোনালোকক দেখাই আছোঁ আৰু এয়া আছে এযোৰ এচি কটন গেৰ' ডিজাইন ৰেড কালাৰ ৰেডৰ স্কাই ব্লু আৰু হোৱাইট কালাৰ বুটা দি বুটা বচা আছে চাদৰৰ আচলটোত খুব ধুনীয়া চাদৰৰ মাজতো ডিজাইন গেৰ' ডিজাইন আৰু একেবাৰে ছফ্ট হ'ব কাপোৰযোৰ প্ৰাইচ হৈছে 1650 1650 আৰু এইটো হৈছে আচল আৰু ইয়াৰ লগত থাকিব এখন মেখেলা চাওকচোন এনেকুৱা হ'ব ডিজাইন এইটো গতিকে এইটো যোৰা আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত বেছি ধুনীয়া হয় মাজতে এনেকৈ ডিজাইন থাকিব আৰু বিশেষকৈ ধুনীয়াৰ লগতে ছফ্ট হ'ব কাপোৰযোৰ পিন্ধি আমিনগাঁৱৰ নাম্বাৰটো দিবচোন দিছে নিশ্চয় দিম আপুনি হোৱাটছআপত আমাৰ মেছেজ কৰক এখন মেখেলা আৰু চাইড পটি আৰু ব্লাউজ পিচ ৰেড হোৱাইট কালাৰ বুটাৰ কাম কৰা আৰু এইটো হৈছে এচি কটনৰ যোৰা ৰঙিয়াত ক'ত পোৱা যাব দিছে ৰঙিয়াত আপোনালোকে পাব ৰঙিয়াত অহা কাইলৈ আপোনালোকে আহিব বাই ওৱান গেট ওৱানো থাকিব ৰঙিয়াত যিহেতু সকলো জিলালৈ গৈ আমি বাই ওৱান গেট ওৱান দি আছোঁ গতিকে ৰঙিয়াত নিদিলে বেয়া হ'ব ৰঙিয়াতো বাই ওৱান গেট ওৱান থাকিব আৰু কম্বো পেক অফাৰ থাকিব ধৰক যিকেইযোৰ কাপোৰ দুযোৰ কাপোৰ যদি আপোনালোকে 2500 টকাত ক্ৰয় কৰে অহা কাইলৈ তেনেকুৱা কাপোৰ আপোনালোকে 2000-1500ত লাভ কৰিব দুযোৰত তেনেকুৱা গতিকে আহিব সকলোৱে অফাৰটো ল'বলৈ এযোৰ 1650 টকাৰ অকল বগা ৰঙৰ বুটাৰ কাম কৰা হৈছে এযোৰ সৰু সৰু বুটা আৰু মাজত এনেই অলপ ডিজাইন দি এনেকৈ ডিজাইন দিয়া হৈছে এইযোৰ হৈছে এচি কটন লাইট কালাৰ যিসকলে ভাল পায় একেবাৰে পাতল ৰঙৰ এযোৰ চাওক এইটো হৈছে আচল নেক্সট আপোনাক দেখাম এইখন হৈছে মেখেলা আমাৰ 1400 দৰ্শকে লাইভ অনুষ্ঠানটো চাই আছে ধন্যবাদ আমাৰ এক ঘণ্টা হৈছে আৰু চাগে 8 বাজি হৈছে নে 8 বাজিছে আৰু এয়া হৈছে চাইড পটি আৰু ব্লাউজ পিচ চিম্পল কি দিছে ঠিক আছে বহুত ধুনীয়া লাগিছে দিছে ৰবি বাইদেউ ধন্যবাদ বঙাইগাঁৱৰ ফোন নম্বৰটো দিব দিছে হয় নিশ্চয় দিম হোৱাটছএপত দি দিম আপোনালোকে কণ্টেক্ট কৰিব 1200 টকাৰ এচি কটন 1200 ইয়াৰে মূল্য খুব ধুনীয়া চাওকচোন এনেকৈ লতা আৰু বুটা এনেকৈ লতা ডিজাইন আৰু বুটা খুব বেছি চলি আছে আৰু এয়া হৈছে চাইড পটি পূজাৰ আগৰ পৰাই মানে লতা আৰু বুটা ডিজাইনটো চলি আছে আৰু এতিয়ালৈকে চলিয়ে আছে আৰু সকলো ঠাইতে পিন্ধি যাব পাৰি ৰাণী পিংক কালাৰ এইখন চাদৰ এইখন হৈছে মেখেলা
চাদৰ মেখেলা খুব ধুনীয়া কালার আর একবারে কমফর্টেবল হব। আর এয়া হয়েছে ব্লাউজ পিস আর মই পিন্ধা কাপড়জোর। না আপনার কাপড়জোর দাম কি আছে 7600। মই ইতিমধ্যে দেখালো এনেকা ডিজাইনের আর এই কাপড়জোর আপনাদের লব পাৰিব। নেক্সট আপনার এটা কালার আছে 1200 টাকা। আজি দেরি হলছে, হয় আজি দেরি হয়েছে। আর এই কাপড়জোর আপনাদের 1200 টাকা লব পাৰিব। খুব ধুনিয়া কালার চকচো আর এখন আছে মেখেলা। আর আপনাদের মানে যান পড়ো কম সময় বেশিকে কাপড় দেখাবলে চেষ্টা করো, গতি মূল লাইভ অনুষ্ঠান খুব মানে ইটোর পিছন সিটো দেখাই থাকো, স্পীডত দেখাই থাকো। গতি যদি আপনার স্ক্রিনশট লোতে অসুবিধা হয় মোক জানাই দিব, কমেন্ট করে জানাই দিব, নহলে মই গম নাপাম। নেক্সট আপনার আর এটা যোরা দেখাও, নেক্সট এই খুলবা হ্যাঁ। আর এই আজোর এজোর আপনার লাভ করব 1200 টাকা। খুব ধুনিয়া, একেবারে ধুনিয়া মসুর রঙের, কাঢ়া মসুর রঙের হয়, রঙিয়া কাপড়জোর, রঙা কাপড়জোর জানাবসুন। রঙা কাপড়জোর 1650 টাকা আছে আর অল্প আগতে দেখাজোর 1200, আর এজোর 1200 মসুর রঙের এসি কটনের জোড়া, বহুত ভাল কাপড় দিছে, থ্যাংক ইউ। ইয়া সব এখন চাদর আর এনেদরে বুটা বসা হয়েছে এখন আছে মেখেলা। গতি ব্লাউজ পিস আর সাইড পটি আছে। এয়া কাপড়জোর আপনার ভাল লাগলে স্ক্রিনশট লব। মেসেজ নপঢ়িছে দীপিকা হাজরিকা, মানে যান পড়ো কমেন্ট বিলাক পড়ি আছো, যদি উত্তর দিয়া হওয়া নাই বেয়া নাপাব, ধুনিয়া লাগছে দিছে, থ্যাংক ইউ। এটা আহ পাওয়ার রুমর মিক্স পাটর জোড়া, প্রাইস হয়েছে 2100, 2100 টাকার আপনাদের লাভ করব। যথেষ্ট ধুনিয়া পিওর পাটর যেন দেখা কাপড়জোর, কাপড়জোর ধুনিয়া মানুষ। বিভা হাজরিকা বাইদেউ ধন্যবাদ। এইকটা হচ্ছে সাইড পটি, এই হচ্ছে আসল, চকসন সিলভার আর গোল্ডেন গুণার কাম করা, আর প্রাইস হয়েছে 2100, 2100 টাকার লাভ করব। এই জোড়া খুব ধুনিয়া লাগবে, লেভেন্ডার কালার হয়, বহুতে মিক্স পাটর জোড়া এই কালার বিচারি থাকে, গতি আপনাদের লব বিচারে যোগাযোগ করব। আর এখন মেখেলাখন মানে আর এবার দেখাই দিছো, এখন মেখেলা, নেক্সট ইয়ারে ব্লাউজ পিস থাকিব, ব্লাউজ পিস এই ব্লাউজ পিসর হাতত এনেকে ডিজাইন থাকিব, যথেষ্ট ধুনিয়া কাপড়। সানডে গই আছো দিছে, হয় নিশ্চয় আহিব বাইদেউ, মৌসুমী বাইদেউ আহিব গোয়ালপাড়া, আর বঙাইগাঁওত পাম নে দিছে, হয় বঙাইগাঁওত পাব। এই সিলভার আর গোল্ডেন গুণার কাম করা আছে, 2100, প্রাইস হয়েছে খুব ধুনিয়া, বহুত ভাল লাগিছে বাইদেউ। ক্যাশ অন ডেলিভারি হব না জাগিরো দিছে, হয় নিশ্চয় হব জাগিরো, ভাল লাগিছে কাপড় পড়িছে অরুণাদা দত্ত, থ্যাংক ইউ। তারপর বিনোদ দাসে লিখছে নাইস, ধন্যবাদ। আর এজোর আপনাদের 2100 টাকা লাভ করব, একেবারে ধুনিয়া কালার, লাইট কালার, আজিকালি বহুত বেশি চলি আছে, আর ছোৱালী বোৱাৰী সকলোৱে পিন্ধে কাপড়জোর, যথেষ্ট ধুনিয়া, একেবারে কমফর্টেবল। আর এই কাপড়জোর আপনাদের 2100 টাকা লাভ করব, গ্রে কালার হয়, আর ইয়াৰে এটো হৈছে আসল, একেই ডিজাইন আগৰ কাপড়জোর সহ একেই ডিজাইন, কিন্তু কালার বেলেগ। আর এ হচ্ছে সাইড পটি, মানে যান পড়ো স্পীডত দেখাইছো, আপনাদের স্ক্রিনশট সোনকালে লৈ লব। এখন হচ্ছে মেখেলা, আর এয়া হচ্ছে ব্লাউজ পিসর ডিজাইন। কালি থাকিবনে মঙ্গলদৈ দিছে, বা কালি থাকিবনে মঙ্গলদৈ, হয় কাপড়জোর থাকিবনে না থাকিব কব নোৱাৰিম, কারণ যেহেতু অনলাইন লাইভ অনুষ্ঠানটো সকলো দর্শকে চায়, গতি এতিয়াও 1300 দর্শকে লাইভটো চাই আছে, আর লাইভটো শেষ হওয়ার পিছত ধর বহুতে দর্শকে চায়, হাজার হাজার দর্শকে চায়, গতি কাপড়জোর থাকিব না থাকিব কব নোৱাৰিম, কিন্তু সেম কোয়ালিটি সেম কাপড় আপনাদের বেলেগ ডিজাইনতো থাকিব পাব আর লব পাৰিব। এয়া হৈছে সাইড পটি আর মেহেন্দি কালার সাইড পটি, কাপড়জোর খুব ধুনিয়া, এয়া সব প্রত্যেক কালারে ভাল লাগিব, আপনাদের যুক্ত কালার পছন্দ করে সেই কালারটাতে লব পাৰিব। এয়া সিলভার আর গোল্ডেন গুণার কাম করা এজোর 2100-এর মিক্স পাটর জোড়া, আর লগত থাকিব এখন মেখেলা, এয়া সব যথেষ্ট ধুনিয়া লাগিব কাপড়জোর পিন্ধিলে। আর একটা লাইট কালার দেখাম, এয়া চাও এইটো আর অল্প বেলেগ ডিজাইন, সিলভার আর গোল্ডেন গুণার কাম করা আছে, সরু ইমানখিনি সরুকে ডিজাইন করা আছে, মাজত বুটা বসা আছে, লগতে থাকিব এয়া সাইড পটি, ধুনিয়া লাগিছে, থ্যাংক ইউ। ইয়ার প্রাইস একেবারে নতুন কালেকশন, ধুনিয়া লাগিছে, শিবসাগর আছে নে বারো দিছে, হয় শিবসাগর আছে, এয়া চাও এইযোর একেবারে সিম্পল 1800 টাকা লাভ করব, 1800 মাত্র 1800 টাকা, খুব ধুনিয়া চাওকসুন। এখন আছে মেখেলা, মেখেলাখনত আকৌ ডিজাইন বেলেগ,
মেখেলা আর ব্লাউজের ডিজাইন সেম আর চাদরের বেলেগ চাও মেখেলাখনের ডিজাইনটো অল্প বেলেগ হয় মই দেখাই দিছো যাতে আপনাদের চিনি পায় এ চাও মেখেলাখন এনেকুৱা থাকিব ডিজাইন মেখেলাখনত এনেকুৱা ডাঙৰ ডাঙৰ বুটা থাকিব একেবাৰে ওপৰলৈকে বুটা থাকিব এনেকে আৰু চাদৰখন ব্লাউজটো চাব ব্লাউজটো এটো ব্লাউজটোৰ এনেকে হাতত এনেকে ডিজাইন থাকিব এই ডিজাইন আৰু চাদৰখন কিন্তু ব্লাউজ মেখেলাখনৰ লগত নিমিলে মানে ডিজাইন আনকমন কৰা হৈছে এইখন আকৌ চাদৰ ইয়াতো সিলভাৰ আৰু গোল্ডেন বুটা কিন্তু ইয়াতে সৰু সৰু বুটা দিয়া হৈছে গতিকে মেখেলাখন আৰু ব্লাউজটো চেম কৰি চাদৰখনৰ ডিজাইন অলপ বেলেগ কৰা হৈছে নেক্সট আপোনালোকে আৰু এটা কালাৰ পাব এটা কালাৰ এইটো চাদৰখনৰ ডিজাইন সাইড পটি একে আৰু মেখেলাখনৰ ডিজাইন বেলেগ কৰা হৈছে আপোনাৰ খুব ভাল লাগিছে থেংক ইউ বহুত ধুনীয়া লাগিছে কাপোৰ বুটিছে থেংক ইউ এ চাওক এইখন চাদৰ বহুত ধুনীয়া কালাৰ আৰু ইয়াৰে ব্লাউজ আৰু মেখেলা একে হ'ব এইখন মেখেলা ওপৰলৈকে বুটা আৰু এইটো হৈছে ব্লাউজ পিচ এইটো চাওক আপোনাৰ আপুনি থাকিবনে মঙলদৈত মই ধূপ ধৰাৰ পৰা গৈ আছোঁ অহাকালি হোলচেল আনিব দিছে প্ৰণৱ পাটগিৰিৰ দাদা হয় মই আচলতে অহা কাইলৈ দোকানত নাথাকিম আপুনি আহি হোলচেলত কাপোৰ ল'ব পাৰিব হোলচেল প্ৰাইজতে পাব কিন্তু মইহে অহা কাইলৈ দোকানত নাথাকিম মানে আগবেলা যিহেতু মোৰ মই দোকানত নাথাকোঁ আৰু আৰু পিছবেলা আপোনাৰ দুটা তিনিটা বজাত যিহেতু অপেনিং হ'ব আপোনাৰ বিপণীখন আমাৰ নতুন ৰঙিয়াত থাকিম তিনি বজাত দুইমান বজাত মই ৰঙিয়াত যাম গতিকে তিনিমান বজাত মই ৰঙিয়াত পাই যাম গতিকে আগবেলা সময়খিনি মই দোকানত থাকিবলৈ অসুবিধা সেইকাৰণে মই কাইলৈ আপুনি লগ নাপাব কিন্তু কাপোৰ কালেকশ্যন আপুনি লৈ যাব পাৰিব আহিব পাৰিব হয় এয়া চাওক এয়া চাওক এইখন হৈছে মেখেলা খুব ধুনীয়া আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কাপোৰযোৰ যথেষ্ট ধুনীয়া প্ৰাইচ হৈছে 1800 2500 টকাৰ একেবাৰে হেভি ডিজাইন পিয়ৰ পাটৰ দৰে লাগিছে চাওকচোন মিক্স পাটৰ যোৰা ব্ৰাইডেল ছেট মাত্ৰ 2500 টকাত আপোনালোকে লাভ কৰিব খুব ধুনীয়া পিছফালটো দেখাই দিছোঁ এয়া চাওক লাগি নধৰে আৰু এয়া চাওক গুণাৰ কাম কৰা আৰু ডিজাইন এইখিনি একেবাৰে বহুতখিনি গুণাৰ কাম কৰা আছে এনেকৈ মিনা কৰা আছে বাকীখিনি এইখিনি দুটা তিনিটা ডিজাইন এটা দুটা এইটো লতা ডিজাইন আৰু এইটো হৈছে আন এটা ডিজাইন তিনিটা ডিজাইন আৰু এইটো আচল কণ্ট্ৰাষ্ট ইয়াৰে মেইন ছেটৰ দৰে ডিজাইন আৰু ইয়াৰে প্ৰাইচ হৈছে মাত্ৰ 2500 এয়া চাওক খুব ধুনীয়া লাগিব পিন্ধিলে মিক্স পাট নে পিয়ৰ পাট গমেই নাপাব আৰু মেখেলাখন মই আগতে দেখাই দিওঁ এইখন হৈছে মেখেলা মেখেলাৰ তলৰখিনি বেবি পিংক আৰু ওপৰৰখিনি চাওক গল্ডেন কালাৰ কাপোৰযোৰ গল্ডেন কালাৰ আৰু গুণাৰ কাম কৰা আছে যথেষ্ট ধুনীয়া চাওকচোন এনেকুৱা হ'ব ডিজাইনটো আপোনালোকৰ কেনেকুৱা লাগিছে জনাব খুব ধুনীয়া হয় কাপোৰযোৰ আৰু ইয়াৰে আপোনাৰ ইয়াৰে ব্লাউজ পিচটো হ'ব কণ্ট্ৰাষ্ট চাওকচোন এনেকুৱা হ'ব ডিজাইন এইটো হৈছে আচলটো গতিকে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব মই যিমানখিনি পাৰোঁ দেখাই দিছোঁ কেনেকুৱা লাগিব এয়া চাওক মাত্ৰ 2500 টকা লাভ কৰিব এইখন মেখেলাখন দেখিলে আপোনালোকে খুব ধুনীয়া বহুত ওপৰলৈকে বুটা আছে ব্লাউজ পিচটো কণ্ট্ৰাষ্ট মেখেলাৰ আচলটোৰ কালাৰ ব্লাউজ পিচ হ'ব এয়া চাওক এইটো হৈছে ব্লাউজ পিচ এইটো হৈছে ব্লাউজ পিচ এইটো চাওক এইটো ব্লাউজ পিচ আৰু কাপোৰযোৰ গুণাৰ কাম কৰা গতিকে এইটো আপোনাৰ ল'ব পাৰিব মাত্ৰ 2500 টকাত একেবাৰে নতুন কালেকশ্যন আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আপোনাৰ এটা হেভি ডিজাইনত কালাৰ খুব ধুনীয়া আচলতে মোৰ নিজলৈ ৰাখিব লাগিব এইযোৰ যথেষ্ট ধুনীয়া লাগিছে কাপোৰযোৰ পিয়ৰ পাট যেন লাগিব 2500 এইখিনি গুণাৰ কাম কৰা আৰু এয়া হৈছে আচল বহুত ধুনীয়া লাগিছে দিছে ধন্যবাদ এয়া চাওক আৰু ধুনীয়া মানে বহুতেই ধুনীয়া হয় চাদৰখনৰ মাজত যিহেতু এনেকৈ ডিজাইন থাকিব আৰু আচলটোতো ইমান ধুনীয়া দুটা কালাৰ এই চাওক এইটো চাদৰ আচলটোৰ কালাৰটো হ'ব এনেকুৱা আৰু চাদৰখন এনেকুৱা তাৰপিছত মেখেলা হ'ব এইটো আৰু ব্লাউজ পিচ কণ্ট্ৰাষ্ট এইখন হ'ব মেখেলা এইখন হৈছে মেখেলাখন এইখন মেখেলা আৰু এইটো হৈছে ব্লাউজ পিচ এয়া হাতত ডিজাইন থাকিব এইটো কালাৰ হৈ গৈছে নেক্সট আৰু কি কি আছে আৰু এটা কালাৰ দেখাই দিছোঁ মোৰে বেছি ভাল লাগিছে আৰু এয়া চাওক এইটো মেহেন্দি কালাৰ খুব ধুনীয়া লাগিছে মোৰে বেছিকৈ ভাল লাগিছে এই কালাৰটো যথেষ্ট বেছি ধুনীয়া আৰু এয়া চাওক এয়া আচল মেহেন্দি কালাৰ
আৰু সাইড পটি মেহেন্দি কালাৰ হ'ব এনেকুৱা আৰু এখন সাদৰখন গুটে গাত গুনাৰ কাম কৰা সকছন খুব ধুনিয়া লাগিব আৰু মাত্ৰ 25 কৰাৰ আপোনালোকে লাভ কৰিব এখন আছে ইয়াৰে মেখেলা মেখেলাও বহুত বেছি ধুনিয়া সাও আৰু এটো হৈছে ইয়াৰে ব্লাউজ পিছটো এক কালাৰ হ'ব আৰু হাতৰ ডিজাইন থাকিব আৰু প্ৰাইচ হৈছে 2500 মাত্ৰ 25 কৰাৰ পিন্ধিলে কিন্তু একেবাৰে 25 কৰাৰ কাপোৰ যেন নালাগে পিন্ধিলে এনেকুৱা লাগিব যেন 12000 11000 পিয়ৰ পাটৰ কাপোৰ পিন্ধিছে এছে ডিজাইন গতিকে পাৰ্টি ওয়্যাৰ জোৰা আপোনালোকৰ ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আজি মই এখিনি কালেকশ্যনে দেখালো 1200 দৰ্শকে যদিও লাইভ অনুষ্ঠানটো চাই আছে এতিয়া মই লাইভ অনুষ্ঠানত আৰু মেখেলা চাদৰ দেখাব নোৱাৰিম যিহেতু এক ঘণ্টা সময় পাৰ হৈ গৈছে আৰু লাইভ অনুষ্ঠানটো কৰাৰ আগতে মই আপোনালোকক মানে আপোনালোকৰ পৰা অনুমতি লৈছিলোঁ এক ঘণ্টা সময়ৰ যিহেতু আপোনালোকে এক ঘণ্টা সময় মোৰ লগত সহযোগ কৰিলে আৰু ব্ৰাঞ্চৰ লিষ্টখন দিয়া আমাৰ ব্ৰাঞ্চ ক'ত ক'ত আছে আপোনালোকক মই জনাই দিওঁ যাতে আপোনালোকে ব্ৰাঞ্চত গৈ কাপোৰ নিজে চাই পচন্দ কৰি কাপোৰ ক্ৰয় কৰিব পাৰে সেইটো সুবিধা পায় মই আপোনালোকক জনাম গোলাঘাটত পোৱা যাবনে দিছে হয় পাব সকলো ঠাইতে পাব মেখেলা চাদৰ ডিয়ামৰ মেখেলা চাদৰ আপোনালোকে সকলো ঠাইতে পাব এচাওক তুমি পিন্ধাযোৰ বহুত ভাল লাগিছে পিছে ধন্যবাদ জনাই দিওঁ সোনকালে সোনকালে জনাই দিওঁ আপোনালোকক কামৰূপ জিলাত আপোনালোকে অনলাইন পে'মেণ্ট কৰি যিকোনো ঠাইতে আপোনালোকে ডিয়ামৰ কাপোৰ ল'ব পাৰিব তাৰোপৰি আপোনালোকে নৰ্থ গুৱাহাটী আমিনগাঁৱত বিজুমণি বাইদেউৰ লগত যোগাযোগ কৰি হোলচেলত মেখেলা চাদৰ ক্ৰয় কৰিব পাৰিব সেইটো আমাৰ জনেল অফিচ হিচাপে দিয়া হৈছে আৰু তাৰোপৰি আপোনালোকে গড়চুক শাখা খানাপাৰা লখৰা নৰ্থ গুৱাহাটী চানচাৰী বাইহাটা চাৰিআলি কেন্দুকনা বকো আৰু বিজয়নগৰ তাৰপিছত ৰাণীগেট সোণাপুৰ ৰঙিয়া হাজো গৰেশ্বৰ নগৰবেৰা নুনমাটি মালিগাঁও আৰু মিৰ্জা এই ঠাইত আৰু লংকেশ্বৰ কৈলাশপুৰ তাৰপিছত হাতীগাঁও এই ঠাইত আপোনালোকে নিজে গৈ চোৱাৰ সুবিধা আছে তাৰোপৰি নলবাৰী জিলাৰ নলবাৰী টাউন বিশ্বনাথ ডিষ্ট্ৰিক্টৰ বিশ্বনাথ চাৰিআলি আৰু গহপুৰতো যাব আপোনালোকে ডিয়ামৰ বিপণী আছে মাজুলী জিলাতো আছে মাজুলী ৰঙাচাহিত আছে আৰু শিৱসাগৰ জিলাত শিৱসাগৰ টাউন নাজিৰা আমগুৰি আৰু ডিমৌ তাতে পাব তাৰপিছত শোণিতপুৰ জিলাত টুমুকি বালিপৰা ডেকাৰগাঁৱৰটো আমাৰ ডেকাৰগাঁৱৰ যিটো শাখা আছিল সেইটো আপোনাৰ আমাৰ চানমাৰীত আপোনাৰ জ'ন অফিচ হিচাপে দিয়া হৈছে চানমাৰীত গতিকে চানমাৰীৰ পৰা আপোনালোকে হোলচেলত ল'ব পাৰিব বাকীকেইটা শাখাত কিন্তু কাপোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব তেজপুৰ টাউন মিছামাৰী পৰুৱা চাৰিআলি আৰু টুপিয়া টুপিয়াটো আপোনালোকে যাব টুপিয়াত আপোনালোকৰ কাৰণে নতুন নতুন কালেকশ্যন বহুতখিনি ৰখা হৈছে টুপিয়া মেইন চেণ্টাৰতে মানে সেইখিনি ৰঙা চুকুৱা জামুগুৰি চতিয়া সেইখিনি গোটেই অঞ্চলৰ আমাৰ দৰ্শকসকলে টুপিয়াত আপোনালোকে অনলাইন পে'মেণ্ট কৰিব নোৱাৰিলে কেছ অন ডেলিভাৰী বিচাৰিলে টুপিয়াৰ পৰা আপোনালোকৰ সেই এৰিয়াখিনিত কেছ অন ডেলিভাৰী দিব গতিকে তাৰ লগত যোগাযোগ কৰিব ফোন নাম্বাৰটো আমাৰ পৰা লৈ ল'ব নেক্সট যোৰহাট জিলাত যোৰহাট টাউন আৰু আপোনাৰ টিয়ক তিতাবৰ আৰু মৰিয়নিত পাব যোৰহাট টাউনত আপোনাৰ জেল ৰোডত আমাৰ সেইটো হোলচেলত আপোনালোকে কাপোৰ ল'ব পাৰিব বহুতে গৈছে বহুতে কণ্টেক্ট নাম্বাৰ লৈ গৈ আছে মৰিগাঁও জিলাৰ নেলিত আছে মৰিগাঁও জাগিৰত ভকতগাঁও আৰু গেৰুৱা এইকেইটা শাখাত যাব পাৰিব লখিমপুৰ টাউন বিহপুৰীয়া লালুক আৰু ঢকুৱাখানা সেইকেইটাত পাব আপোনালোকে আৰু লখিমপুৰ টাউনত আমাৰ জনেল অফিচত আপোনালোকে হোলচেলত কাপোৰ ক্ৰয় কৰিব বিচাৰে ল'বই পাৰিব সমান মূল্যত ডিব্ৰুগড় ডিষ্ট্ৰিক্টত আমোলাপতি নাহৰকটীয়া মৰাণ নামৰূপ আৰু দুলিয়াজান আৰু টিংখঙত পাব গোলাঘাট ডিষ্ট্ৰিক্ট বৰপথাৰ বৰগাঁথনি গোলাঘাট টাউন বোকাখাট সৰুপথাৰ নুমলীগড় দেৰগাঁও মেৰাপানী টাউনত পাব মেৰাপানী টাউনটো আমাৰ নতুন শাখা আপোনালোকে গৈ কাপোৰ ক্ৰয় কৰিব নেক্সট আপোনালোকে সাপেখাতিত পাব চৰাইদেউ জিলাৰ সাপেখাতিত আমাৰ ডিয়ামৰ শাখা আছে সাপেখাতিতো আপোনালোকে কাপোৰ ক্ৰয় কৰিব পাৰিব তাৰপিছত ধুবুৰীত চাপতগ্ৰাম বিলাচীপাৰা আৰু চাপৰ এই তিনিটা ঠাইত পাব আৰু আপোনালোকে বিলাচীপাৰা কেঞ্চেল হৈছে বিলাচীপাৰা শাখাটো আমাৰ কেঞ্চেল হৈছে ধুবুৰীত আপোনাৰ চাপতগ্ৰাম আৰু চাপৰত পাব বিলাচীপাৰা শাখাটো বৰ্তমান হিমাশ্ৰী ৰয় বাইদেউ সেইটো আমাৰ কেঞ্চেল কৰা হৈছে গতিকে সেই শাখাটো বৰ্তমান নাই পিংকুমণি দাস কোকৰাঝাৰত পাব আৰু আপোনালোকে গোৱালপাৰা ডিষ্ট্ৰিক্টত গোৱালপাৰা টাউনত পাব ধূপধৰা আৰু দুধনৈ তেনেকৈ ধেমাজি জিলাত চিলাপথাৰ ধেমাজি টাউন জোনাই চিমেণ্ট চাপৰি আৰু আপোনাৰ কাৰ্বি আংলঙত বোকাজান আৰু ডিফু বোকাজান আৰু ডিফুৰ পৰা বহুত দৰ্শকে আমাৰ লাইভ অনুষ্ঠান চাই কাপোৰ অনলাইন লৈ আছে ধন্যবাদ বৰপেটা ৰোডত পাব বৰপেটাৰ সৰভোগ আৰু সৰ্থেবাৰীত পাব তেনেকৈ ওদালগুৰি টাউনত আৰু ডিমাকুচিত আৰু টংলাত পাব তাৰপিছত নগাঁও টাউন
পুৰণি গুদাম আৰু ৰহাত পাব আৰু নগাঁও হয়বৰগাঁৱত আমাৰ জোনেল অফিচ দিয়া হৈছে তাৰ পৰা আপোনালোকে হোলছেলৰ কাপোৰ ল'ব পাৰিব নেক্সট আহো বাক্সা জিলা বাক্সা তামুলপুৰত পাব আৰু চিৰাং বিজদিত পাব তেনেকৈ তিনিচুকীয়া মাকুম তিনিচুকীয়া তালাপ ডিগবৈ মাৰ্ঘেৰিটা খটিয়া আৰু ডুমডুমাত কাপোৰ ক্ৰয় কৰিব পাৰিব ডুমডুমাৰ শাখাটো আমাৰ নতুন শাখা আৰু তাৰোপৰি ডিগবৈ মঞ্জুলা ৰাজকোঁৱৰ বাইদেউৰ লগত যোগাযোগ কৰি আপোনালোকে হোলছেলত মেখেলা চাদৰ ক্ৰয় কৰি ল'ব পাৰিব বঙাইগাঁও জিলাত বঙাইগাঁও চলন্তপাৰা আৰু অভয়াপুৰী আৰু মানিকপুৰটো কেঞ্চেল হৈছে নেকি মানিকপুৰত পাব গতিকে এইকেইটা শাখা একেবাৰে কৈ দিলোঁ আৰু যদি শুনোতে অসুবিধা মানে খেলিমেলি হয় তেতিয়াহ'লে আপোনালোকে আমাৰ হোৱাটছএপত যোগাযোগ কৰিব আমাৰ হোৱাটছএপ নাম্বাৰ 8822 8447 68 আৰু সকলোকে ধন্যবাদ জনাইছোঁ পিন্ধা কাপোৰযোৰ ভাল লাগিছে জনাইছে ধন্যবাদ লখিমপুৰত লালুকত ক'ত পাৰিম দিছে লালুকতে আছে পলিজ্যোতি বাইদেউৰ লগত যোগাযোগ কৰিব লালুকতে আছে আপোনাৰ ছেটটোৰ দাম কিমান দিছে হয় মই পিন্ধা কাপোৰযোৰ 7600 আজি এনেকুৱা ছেম ডিজাইনত আপোনালোকক দেখাইছোঁ আৰু ফোন নম্বৰটো দেখাই দিয়া হ'লে ভাল আছিল ফোন নম্বৰ লিখি দিয়া কাগজখন লৈ আছোঁ এড্ৰেছটো দিব নেকি দিছে হয় তামোলপুৰত আছে হয় তামোলপুৰতো আছে গতিকে আপোনালোকে সকলোৱে সুধিছে ভাল লাগিছে আৰু আমাৰ যিবিলাক ঠাইত খাখা নাই সেইবিলাক ঠাইত আপোনালোকে অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব যিবিলাক ঠাইত খাখা আছে অনলাইন পে'মেণ্ট কৰিব নোৱাৰিলে সেই খাখাবিলাকত গৈ সেই বিপণীবিলাকত গৈ ডিয়ামৰ আপোনালোকে নিজে পচন্দ কৰি কাপোৰ ক্ৰয় কৰিব পাৰিব আৰু আপোনালোকে আমাৰ মঙলদৈ ডিয়ামো চিল্ক হাউচ চিকদাৰ মাৰ্কেট ছেকেণ্ড ফ্ল'ৰত আছে গতিকে মঙলদৈত আহিও কাপোৰ ক্ৰয় কৰিব পাৰিব আৰু আমাৰ বস্ত্ৰ উদ্যোগ আমাৰ শালবিলাক আমাৰ শোণিতপুৰ জিলাৰ চেঙেলিমাৰী চাৰিদুৱাৰৰ পৰা অলপ ভিতৰত চেঙেলিমাৰী গাঁৱত আছে আৰু তাতে আমাৰ বস্ত্ৰ উদ্যোগটো বৰ্তমান হৈছে আৰু তাতো আপোনালোকে কাপোৰ নিজে চাই শালৰ পৰাই আপোনালোকে বুকিং কৰি পিন্ধিব পাৰিব আৰু দৰাৰ কাৰণে যদি গামোচা মানে টচ মুগা কাপোৰ বা কিবা যদি আপোনালোকৰ নিজৰ ডিজাইন আছে ডিজাইন অৰ্ডাৰ কৰিব আমি আপোনালোকক গৈ দিম আমাৰ শিপিনীসকল সকলো পাৰ্গত মেখেলা চাদৰ বোৱাত গতিকে আপোনালোকে যেনেকুৱা ডিজাইন দিয়ে আমি বনাই দিব পাৰিম তাৰ বাবে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব আৰু আমাৰ ফোন নম্বৰটো আপোনালোকক দি দিওঁ এইটো হৈছে আমাৰ ফোন নম্বৰ লৈ লওকচোন এইটো পিছুৱাই দিয়া 8822 ৰ'ব মই দিছোঁ 8822 8447 68 এইটো হৈছে আমাৰ ফোন নম্বৰ অনলাইন পে'মেণ্ট কৰিবলৈ বা আপোনালোকে ব্ৰাঞ্চবিলাকৰ মোবাইল নাম্বাৰ ল'ব হ'লে 8822 8447 68 নাম্বাৰটোত আপোনাৰ মেছেজ বা কল কৰিব আৰু তলৰ নাম্বাৰটো 9395370118 এই নাম্বাৰটো হৈছে হোলছেল আৰু ৰিচেল বুকিং অৰ্থাৎ ৰিচেলাৰ আৰু হোলছেলাৰসকলে আমাৰ এই তলৰ নাম্বাৰটোত যোগাযোগ কৰিব যাতে আপোনালোকে হোলছেলত বা ৰিচেলত কাপোৰ ক্ৰয় কৰি বিক্ৰী কৰিবৰ বাবে সেই নাম্বাৰত যোগাযোগ কৰিব আৰু ওপৰৰ নাম্বাৰটো কাপোৰ পে'মেণ্ট কৰিবৰ বাবে বা আমাৰ লগত যোগাযোগ কৰিবৰ কাৰণে যোগাযোগ কৰিব গতিকে সমূহ দৰ্শকক ইয়াতে মই ধন্যবাদ জনাই আজিৰ লাইভটোৰ পৰা বিদায় লৈছোঁ অহা কাইলৈ আপোনালোকক সকলোকে ৰঙিয়াত লগ পাম বুলি আশা কৰিছোঁ ৰঙিয়া আপোনাৰ তামোলপুৰ ৰোড পলিক্লিনিকৰ কাষত ট্ৰেন্সৰ কাষতে আমাৰ ডিয়ামৰ বিপণীখন শুভাৰম্ভণি কৰা হ'ব গতিকে আপোনালোকে সকলোৱে আহিব আৰু বিশেষকৈ আকৰ্ষণীয় পুৰস্কাৰ হিচাপে মানে অফাৰ হিচাপে পুৰস্কাৰ নহয় অফাৰ ৰখা হৈছে বাই ওৱান গেট ওৱান ৰখা হৈছে গতিকে আপোনালোকে অফাৰ গ্ৰহণ কৰিব বুলি আহিব বুলি আশা কৰিছোঁ আৰু এতিয়া লাইভটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি